মই এজন নগয়া আৰু হাৰে মই এজন নগয়া আকাশে বতাহে গুৰুজনাৰ সেই মহান আধ্যাত্মিক বাৰ্তা অনুৰণিত হৈ আছে গতিকে মই এজন নগয়া হিচাপে ইয়াত মই মোৰ ভোটাধিকাৰ সাব্যস্ত কৰি আহিছো মই আজি চাওক এতিয়া বিজু হাজৰিকা দলৰ ফিফ ডম হ'ল জাগীৰোড মৰিগাঁও জিলা চাৰিওফালে ভিতৰ সন্ত্ৰাস্ত কৰি ৰাখিছে গতিকে মই ইয়াৰ পৰা ওলাই যাম কাৰণ আমাক একো ঠিক নাই পুলিচে এনেকুৱা ধৰণৰ আতিশয্য কৰিছে নগাঁও জিলাতো কৰিছে মৰিগাঁও জিলাতো কৰিছে বিশেষকৈ মৰিগাঁও জিলাত কথা নাই বতৰা নাই আমাৰ কৰ্মী আমাৰ নেতাসকল ঘৰৰ পৰা উঠাই লৈ আহি পেলাই জব্দ কৰি ৰাখে ডিটেইন কৰি ৰাখে গতিকে তেওঁ যিকোনো খেলা খেলিব কাৰণ তেওঁ একেবাৰে বিবল হৈ পৰিছে তেওঁ এনেকুৱা ধৰণৰ হৈছে যেতিয়াই গম পাইছে যে কংগ্ৰেছৰ প্ৰাৰ্থী গৰাকীয়ে এই লোকসভা নিৰ্বাচনত বিপুল সংখ্যাধিক্য ভোটত জয়ী হ'ব তেওঁ দিক বিদিক হেৰুৱাই হিতাহিত জ্ঞান হেৰুৱাই বিজুজ হাজৰিকাৰ দৰে ফোনযোগে আৰক্ষী প্ৰশাসনক ধমকি দিছে পুলিচক আৰু অলপ ধতুৱা আৰক্ষী বিষয়া মৰিগাঁৱৰ যিজন অলপ ধতুৱা আৰক্ষী বিষয়া বুলিয়ে ক'ম তেওঁ মন্ত্ৰীৰ নিৰ্দেশত যিদৰে বিতত হৈ মাজ ৰাতি এগৰাকী মহিলাক গাড়ীৰ পৰা নমাই যিদৰে তেওঁ সুপ্ৰিম কোৰ্টৰ আদেশ উলংঘন কৰিছে নিশ্চয়কৈ আমি কোৰ্টৰ সুপ্ৰিম কোৰ্টৰ এই বিষয়ে দৃষ্টি আকৰ্ষণ কৰিম আৰু ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়াক এই আৰক্ষী প্ৰশাসনৰ এইগৰাকী অবিলম্বে মৰিগাঁও জিলাৰ পৰা অপসাৰণ কৰিবৰ কাৰণে দাবী আপুনি জয় হ'ম বুলি কৈছে কিন্তু মূল প্ৰতিদ্বন্দ্বী কোন হ'ব বুলি আপুনি একেবাৰে বিজেপিৰ লগত হ'ব কিন্তু বহু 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 তলত তেওঁ বহু ব্যৱধানৰ তলত থাকিব আমিনুল ইছলামকতো আমাৰ হিমন্ত বিশ্ব শৰ্মাৰ গাঁৱদেৱে ভোট বিভাজন কৰিবৰ কাৰণে থিয় কৰাইছে কিন্তু সংখ্যালঘু মানুহে তেওঁ সেইবিলাক কৰিছে এইবিলাক আমাৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত বদৰুদ্দিন আজমলদাৰী এনেকুৱা ধৰণৰ উপদ্ৰৱে নাচে মন তো চানে এইজন বদৰুদ্দিন আজমলে যোৱাবাৰ এই দাড়ি টুপি চৰকাৰ হ'ব অমুক হ'ব তমুক হ'ব যাতে বিভাজনটো হয় যাতে বিভাজন হয় তেওঁলোকৰ মডাৰ চুপাৰেণ্ডি তেওঁলোকৰ কৌশলেই তেনেকুৱা যে মানুহৰ মাজত আৱেগিকভাৱে সাম্প্ৰদায়িক কথা বাৰ্তাবিলাক সোমোৱাই দিয়ে আৰু সেইবিলাক চলিব সেইবিলাক সাধাৰণ মানুহৰ বুদ্ধি বিবেচনাত মই ভীষণ আশাবাদী মই জানো সাধাৰণ মানুহে আজিকালি এইবিলাক এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক কথা বাৰ্তা এনেকুৱা বিজ বাষ্প ছটীয়া কাম কাজবিলাক কেতিয়াও পচন্দ নহয় সংখ্যালঘু ভোটাৰ কাৰ লগত থাকিব চাওক মই এটা কথা বৰ বিনয়ৰ সৈতে ক'ব পাৰোঁ সংখ্যালঘু হওক সংখ্যাগুৰু হওক মোৰ সৌভাগ্য যে মই কোনো পক্ষপাতিত্ব বা তেনেকুৱা ধৰণৰ পক্ষ ধৰি পেলাই মই কেতিয়াও ৰাজনীতি কৰা নাই মোৰ অন্তৰখনত সকলোৰে জেগা আছে সংখ্যালঘু সংখ্যাগুৰু ধৰ্মীয় সংখ্যালঘু সকলোকে মই শ্ৰদ্ধা সহকাৰে সদায় মোৰ বুকুৰ মাজত আঁকোৱালি লৈ মই কাম কৰোঁ কাৰণ মই বিশ্বাস কৰোঁ যে ভাৰতবৰ্ষ এখন মানুহৰ দেশ ইয়াত কোনো হিন্দু মুছলমানৰ দেশ কৰি পেলাই তেওঁলোকে যিটো বিজ বাছ পচতীয়া কৰিছে সেয়া একেবাৰে টিকি নাথাকে এতিয়া ঔষধৰ যেনেকৈ এক্সপিৰি ডেট থাকে তেওঁলোকৰ এই বিজ বাছ পচতীয়া এনেকুৱা পক্ষৰ যিটো ৰাজনীতি সেইটোৰ তেওঁলোকৰ এক্সপিৰি ডেট পাৰ হৈছে থেংক ইউ মোক যদি আপোনালোকে নিশ্চয় নিশ্চয় এয়া আছিলে সাংসদ প্ৰদ্যুত বৰদলৈয়ে ইতিমধ্যে মন্তব্য আগবঢ়াইছে তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ অভিযোগ কৰিছে তেওঁ কৈছে যে এইবাৰ মূল প্ৰতিদ্বন্দ্বিতা এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ লগত হ'ব আৰু AIDFৰ কথা কৈছে AIDFক ৰাইজে প্ৰত্যাখ্যান কৰিব আৰু মই দেখিছোঁ এয়া ভোট দিবলৈ শাৰী পাতিছে আৰু আমি এয়া দেখুৱাই আছোঁ বৰ্তমান যি নগাঁৱৰ যি মৰিকলঙৰ যি 58 নম্বৰ যি ভোট কেন্দ্ৰ আছে তাত আহি পেলাই ভোট দিবলৈ আহি শপত নিগ আহি পেলাই উপস্থিত হৈছেহি আৰু মই ইয়াত দেখুৱাই আছোঁ আমি যিহেতু পুৱাৰে পৰা আমি পৰিৱেশ দেখুৱাইছিলে মৰিকলঙৰ পৰিৱেশ মৰিকলঙত মই পুনৰ জানিবলৈ চেষ্টা কৰিম যিহেতু যথেষ্ট মই আপোনাৰ পৰা পুনৰ জানিবলৈ চেষ্টা কৰিম মই দেখুৱাই আছোঁ বৰ্তমান যিহেতু মই ইয়াত যি ভোটদান কৰিবলৈ আহিছে মই সাংসদগৰাকীৰ পত্নী আছে মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম গণতন্ত্ৰ মহোৎসৱ আৰু যোৱাবাৰ প্ৰথম পৰ্যায়ত 75% ভোটদান হৈছিলে এইবাৰো দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা যথেষ্ট ভিৰ গতিকে এইবাৰো অভিলেখ সংখ্যক ভোটদান হ'ব আপুনি কি বুলি ৰাইজৰ তেওঁৰ ওপৰত সকলোৰে বিশ্বাস আছে যোৱা 5 বছৰত দেখিছে তেওঁ কেনেকৈ কাম কৰে এইকাৰণে মই ভাবিছোঁ এইবাৰ তেওঁ আগতকৈ অধিক ভোটত বিজয়ী হৈ আহিব আৰু ৰাইজো ৰাতিপুৱা অসমত যথেষ্ট আহিছে গতিকে ভাল লক্ষণ যে মানুহ ভোট দিবলৈ ওলাই আহিছে ৰাইজে বুজি পাইছে তেওঁলোক কাৰো ওচৰত আশ্বস্ত হ'ব মই
মই ভাবো যে বৰদলৈ তেওঁলোকৰ কাৰণে এজন উপযুক্ত সাংসদ যোৱা পাঁচ বছৰত মই কৈছোঁ তেওঁ যথেষ্টখিনি কাম কৰিছে নগাঁৱৰ কাৰণে আৰু এইবাৰতো আৰু বিপুল সংখ্যক ভোটত তেওঁ জিকিলে মই দেখুৱাইছো মই তেওঁ পত্নী আছিলে মই দেখুৱালো যে যিহেতু পুৱাৰে পৰা যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে মই দেখুৱাইছো যে মই কোলাত কেঁচুৱা লৈ পেলাই এই বৰ্তমান যি ভোটদান কৰিবলৈ অহা এগৰাকী হয় আৰু এয়া আমি দেখুৱাইছো টিভি স্ক্ৰীণত কেৰেলাৰ মুখ্যমন্ত্ৰী বিজয়নে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা দৃশ্য কেৰেলাত আজি দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধত বিশটা সমষ্টিত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ দেশৰ ভিন্ন প্ৰান্তৰ পৰিৱেশ আমি সমান্তৰালকৈ দেখুৱাই গৈছো দেশৰ সৰ্ববৃহৎ নিউজ নেটৱৰ্ক নেটৱৰ্ক 18ৰ আমাৰ সৰ্ববৃহৎ যি সাংবাদিকৰ দল সেই সাংবাদিকৰ দলে 18খন ৰাজ্যৰ ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ পৰা দৃশ্য আগবঢ়াইছে আৰু সেই দৃশ্য আমি আগবঢ়াই গৈছো অসমৰ পাঁচটা সমষ্টিৰ লগতে সমগ্ৰ দেশজুৰি 80ৰো অধিক সমষ্টিত আজি দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধ পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে নগাঁৱৰ পৰা পৰিৱেশ আমাক দেখুৱাই আহিছে আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাই নীলোৎপল ইতিমধ্যে কংগ্ৰেছৰ প্ৰাৰ্থী সাংসদ প্ৰদ্যুৎ বৰদলৈ ভোটাধিকাৰ সাব্যস্ত কৰিলে বিপুল ভোটৰ ব্যৱধানত তেওঁ জয়ী হ'ব সেই আশাও এই মুহূৰ্ততো তেওঁ প্ৰকাশ কৰিছে ভোটাৰৰ দীঘলীয়া শাৰী ক্ৰমাৎ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে সময় যিমানেই বাগৰিছে নীলোৎপল নিশ্চয় নিশ্চয় জয়ন্ত ভোটাৰৰ শাৰী যিমান সময় বাগৰিছে সিমান ভোটাৰৰ শাৰী বাঢ়িছে কিন্তু বৰ্তমানলৈকে কংগ্ৰেছৰ সাংসদগৰাকীয়ে ভোটাধিকাৰ সাব্যস্ত কৰা নাই আমি আৰু এটা কথা জনাম যে পুৱা 10 বজাত উৰিয়াগাঁৱত বিজেপিৰ যিগৰাকী প্ৰাৰ্থী আছে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিব সুৰেশ বৰাই তেওঁ উৰিয়াগাঁৱত গৈ পেলাই ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু যিহেতু নগাঁও লোকসভা সমষ্টি বৰ্তমান এইবাৰ যিহেতু আমি চাওঁ পাঁচটা যি লোকসভা সমষ্টি আছে পাঁচটা লোকসভা সমষ্টিৰ ভিতৰত কিন্তু নগাঁৱত আটাইতকৈ আকৰ্ষণীয় যুঁজিছে নগাঁও লোকসভা সমষ্টিত যি নগাঁও লোকসভা সমষ্টিৰ যুঁজখনক লৈ পেলাই সকলো যথেষ্ট বৰ্তমান উদগ্ৰী হৈ আছে কিন্তু মই পুনৰ যি দেখুৱাই আছো যিহেতু সাংসদগৰাকী আছে নগাঁৱৰ তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে শপতনিক আহিছে আৰু তেওঁ কেইবাটাও অভিযোগ উত্থাপন কৰিছে পুৱাৰে পৰা যি যোৱাকালিৰে পৰা তেওঁ যোৱাকালি এখন সংবাদমেল দি পেলাই তেতিয়াও তেওঁ অভিযোগ উত্থাপন কৰিছিলে যে আৰক্ষীয়ে সন্ত্ৰাস চলোৱাৰ অভিযোগ উত্থাপন কৰিছিলে আৰক্ষী দুগৰাকী আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিলে ঠিক সেইদৰে যোৱা নিশা আৰু এগৰাকী কংগ্ৰেছৰ নেত্ৰীক অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে বা এই বিষয়ে তেওঁ নিৰ্বাচন আয়োগক জনাম বুলি কৈছে কিন্তু মই লগতে এটা কথা ক'ব লাগিব যে যি আমি তেওঁৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম যিহেতু বৰ্তমান মই তেওঁৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম কিন্তু এটা কথা ক'ব লাগিব যে পুৱাৰে পৰা কিন্তু মৰিকলঙৰ দৃশ্যই কেৱল নহয় নগাঁও চহৰৰ মই বা নগাঁও লোকসভা সমষ্টিৰ বা নগাঁও বটদ্ৰা সমষ্টিৰ অন্তৰ্গত কেইবাটাও ভোট কেন্দ্ৰলৈ গৈছো আটাইকেইটা ভোট কেন্দ্ৰলৈ দেখিবলৈ পোৱা গৈছে যে পুৱাৰে পৰা যথেষ্ট ভিৰ পুৱাৰে পৰা যথেষ্ট শাৰী পাতিছে ৰাইজে সেয়া লাগিলে হিন্দু হওক মুছলমান হওক প্ৰতিটো বৰ্তমান দেখিবলৈ পোৱা গৈছে যে প্ৰতিটো সকলো ভাষা ভাষী লোক ওলাই আহিছে সকলোৱে ভোটদান কৰিবলৈ আহিছে সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে মই যি এয়া বৰ্তমান যি নগাঁৱৰ মৰিকলঙৰ পৰিৱেশ দেখুৱাইছো আমি পুৱাৰ ভাগত ডিমৰুগুৰি পৰিৱেশ দেখুৱাইছিলো ডিমৰুগুৰিটো একে দৃশ্য দেখিবলৈ পোৱা গৈছিলে আৰু 5,156গৰাকী যিহেতু নিৰ্বাচনী বিষয়া বৰ্তমান নিয়োগ কৰা হৈছে তেওঁলোকে অতি তেওঁলোকে যি নিশ্চয় তেওঁলোকৰ দায়িত্ব পালন কৰিছে আমি সাংসদগৰাকীৰ ভাষ্য ল'বলৈ পুনৰ চেষ্টা কৰিম কিন্তু যিহেতু মই দেখুৱাই আছো যে বৰ্তমান যথেষ্ট ভিৰ আছে গতিকে তেওঁ ভোটদান কৰাৰ পিছত তেওঁ মন্তব্য পুনৰ ল'ম মই আপোনাৰ চেষ্টা কৰিম মই এটা কথা ক'ব লাগিব যে আমি যি প্ৰথম যি আজি পৰ্যায়ৰ যি ভোটদান আছিলে 75% ভোটদান আছিলে আৰু আজিও কিন্তু পুৱাৰে পৰা আমি নগাঁও আমি 3টাকৈ ভোট কেন্দ্ৰ গ'লো আটাইতকৈ সকলোতে কিন্তু ৰাইজৰ যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে গতিকে ৰাইজ কিন্তু সচেতন ৰাইজ ওলাই আহিছে ভোটদান কৰিবলৈ এই কথাটো আপুনি কি চৰি মই খুব গৰ্বৰে সৈতে মই এটা কথা ক'ব পাৰোঁ যে যেতিয়া আজিৰ এই ভোটগ্ৰহণ সমাপ্ত হ'ব নিৰ্ঘাতভাৱে মোৰ এইটো বিশ্বাস আছে যে 80% নহয় আমাৰ চাগে ভোটিং ৰেট ভোটিঙৰ হাৰ আমি 85% পৰ্যন্ত আমি যাওঁ 85% গতিকে মানুহে এই বিজেপি দলৰ এই এনেকুৱা ধৰণৰ ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতিক আমোৱাইছে আৰু তেওঁলোক অতিষ্ঠ হৈ গৈছে গতিকে ৰাইজে আজি
উপযুক্ত জবাব দিবর কারণে ঘরলৈ ঘর বাইরে উলাই আছে লাইনত থিয় দিছে মুখ খঙ্গ দিছে আর মই ভাবু যে আজি যেতে ভোটগ্রহণ সমাপ্ত হব গধূলির ফলে সন্ধ্যার ফলে এই এটা মই ভাবু এটা রেকর্ড হব রাইজে কিন্তু ভোটদান করবলে ওলাই আহিছে আর যাবার দেখলে পাওয়া গৈছিল যে ভোটদানের হার সেই ভোটদানের হার কিন্তু এবার পুনৰ দ্বিতীয় পৰ্যায়ত সেই ভোটদানৰ হাৰ কিন্তু ভোটদানৰ হাৰ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে পুৱাৰ ছবিখনৰ পৰা সেই অনুমানে এই মুহূৰ্তত সকলোৱে কৰা পৰিলক্ষিত হৈছে নীলোৎপল আপুনি সামগ্ৰিক দৃশ্য দেখুৱাই থাকক দৰং ওদালগুৰি সমষ্টিৰ বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ পৰা পৰিৱেশ আমাক দেখুৱাই আহিছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে বিপুল এইবাৰ কোনটো ভোটকেন্দ্ৰত আপুনি উপস্থিত হৈছে ন বজাত হয়তো ভোটদানৰ হাৰ প্ৰকাশ পাব গতিকে কি অনুমান কৰা হৈছে ভোটদানৰ হাৰ দ্বিতীয় পৰ্যায়ত বৃদ্ধি পাব প্ৰথম পৰ্যায়তকৈ জয়ন্ত আমি আসলতে বিটিআরর মুরব্বী প্রমোদ বড়ৈ সপত্নিক তেখেতে ভোটদান সাব্যস্ত করব আর সেই পরিবেশের বাবে আমি সিনিয়র ক্যামেরা পার্সন প্রভাস সিং আর ময় আর ইয়ার আমার স্থানীয় সাংবাদিকও আছে তেখেতে আমি গোটেইবিলাকে ওয়েট করে আছো আর আমি জানাইছো এইটো এটা মঙ্গলদৈ সমষ্টি নাম আছিল এটা দরং ওদালগুড়ির নাম সলনি হয়েছে আর ইয়ার ভৌগোলিক পরিসীমাটো সলনি হয়েছে তামুলপুর আগতে কোকরাঝারের লগত আছিল এটা দরং ওদালগুড়ির লগত দিছে আসলতে গৌরব করবলগীয় কথা যে মঙ্গলদৈ 1967ত ইয়াতে হেমবৰুৱা সাংসদ আছিল আর হেমবৰুৱা ডাঙরিয়া এটা কোনো তুলনা করব নোৱাৰে যদি আমি অসমৰ পৰা প্ৰায় 500গৰাকীমান সাংসদ পাইছো তাৰ ভিতৰত তেখেতে এতিয়ালৈকে এক নম্বৰ হৈ আছে আৰু তেখেতে প্ৰায় 1000তকৈ অধিক প্ৰশ্ন কৰিছিলে গতিকে হেমবৰুৱা বুলি ক'লে সকলোৰে গৌৰৱত বুকু উঠলি উঠে আৰু সেই মঙ্গলদৈ এতিয়া দৰং ওদালগুৰি হৈ গ'ল পৰৱৰ্তী সময়ত বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই 1996ত সাংসদ হৈ তীখামন্ত্ৰী হৈছিলে কেন্দ্ৰীয় চৰকাৰৰ আৰু এতিয়া দিলীপ শইকীয়া সাংসদ হৈ আছে বা ইয়াৰ আগতে নাৰায়ণ বৰকাকতি আছিলে ৰমেন ডেকা আছিলে আৰু এইটো সমষ্টিৰ এতিয়া নামটো সলনি হৈ গ'ল লগত ওদালগুৰিটো লগাই দিছে মাজবাটৰ পৰা একেবাৰে তামোলপুৰলৈকে মাজত ৰঙিয়া আছে আপোনাৰ কমলপুৰ আছে আৰু এফালে গোৰেশ্বৰ নতুন সমষ্টি ভেৰগাঁও নতুন সমষ্টি টংলা সমষ্টি মঙ্গলদৈ দলগাঁও আৰু ওদালগুৰি আৰু মাজবাট এতিয়া 11টা বিধানসভা সমষ্টি লগ হৈ 21,80,000 ভোট আছে গতিকে আশা কৰা হৈছে প্ৰথম পৰ্যায়তকৈ এইবাৰ ভোটদান বাঢ়িব বুলি আৰু লগতে মই যিসকল ব্যক্তিৰ কথা কৈছো যে আগতে হেমবৰুৱা ডাঙৰীয়া গুৱাহাটীৰো সাংসদ আছিলে দুবাৰ 1952 আৰু 57 তাৰপিছত 67ত কিন্তু ইয়াৰ পৰা সাংসদ হৈছিলে গতিকে তেখেতক লৈ গৌৰৱ কৰে সকলোৱে আৰু এই মুহূৰ্তত আমি তামোলপুৰৰ চৌৰাগুৰি প্ৰাথমিক বিদ্যালয়ত আছো চাওক কিমান দীঘলীয়া লাইন ইয়াত প্ৰখৰ ৰোড তথাপিও তেখেতসকলে নিজৰ দেশৰ যি সাধাৰণ নিৰ্বাচনৰ যি মৌলিক অধিকাৰ তেখেতসকলৰ সেই মৌলিক অধিকাৰ সাব্যস্ত কৰিবলৈ তেখেতসকল আহিছে আৰু এইখিনি বিটিআৰতো পৰে বিটিআৰৰ চিফ তেখেতে ইয়াৰ গৈবাৰী সমষ্টিৰ ইয়াৰ স্থানীয় তেখেত এম চি এল এ পাছ তেখেত চি ই এম চিফ এক্সিকিউটিভ মেম্বাৰ গতিকে তেখেতৰ কাৰণে আমি ৱেইট কৰি আছিলোঁ আৰু এই ভোটাৰ ৰাইজ ৰোডকো নেচি তেখেতসকলে ভোটদান কৰিবলৈ আহিছে দাদা কাক ভোট দিব আমাক ক'ব নালাগে কিন্তু আপোনালোকে কি কি বিচাৰে প্ৰথমতে মই ক'ব বিচাৰোঁ কি যোন পাৰ্টীৰ নেতৃত্বত মানে দেশত ভাল কাম হয় দেশৰ উন্নতি হয় জাগাৰ উন্নতি হয় তামোলপুৰৰ উন্নতি হয় তেনেকুৱা ব্যক্তিক আমি ভোট দিব লাগে বুলি মই ক'ব বিচাৰোঁ নিজেও সেইটোকে কৰিম বুলি ভাবিছোঁ মই অভাৱ বুলি ক'ব গ'লে আমাৰ এইটো এলেকাত মেইনলি ৰাস্তা ঘাট দলং ঘাটবিলাক বেয়া আছিলে মেজৰ মেজৰ নদীবিলাক আমাৰ এই অঞ্চলতে আছে গতিকে মানে আগৰ চৰকাৰবিলাক সিমান এটা ঢুকি পোৱা নাছিলে বৰ্তমান আমাৰ এই বি টি আৰ আমি মহিলাৰ শাৰীও দেখুৱাম এবাৰ আমাৰ কেমেৰাৰ ওচৰত প্ৰভাত সিঙে দেখুৱাব চাওক অকণমান আগতে আমি দেখিছিলো কোলাত কেঁচুৱালৈ হলো ভোটদান সাব্যস্ত কৰিবলৈ তেখেতসকল আহিছিলে ভোট দিলে গ'লগৈ আৰু দীঘলীয়া শাৰী এইখিনি শাৰী শেষ হওঁতে হওঁতে প্ৰায় দুঘণ্টা সময় লাগিব আৰু চৌৰাগুৰি প্ৰাথমিক বিদ্যালয়ৰ এই ভোটগ্ৰহণ কেন্দ্ৰ আৰু মই গোটেইখিনি কথা ক'লো মাজবাটৰ পৰা তামোলপুৰলৈকে 21,80,000 ভোট আছে গতিকে এই ভোটৰ কিমান পাৰ্চেণ্ট হয় আমি প্ৰতি মুহূৰ্তত খবৰ জনাই থাকিম বাইদেউ ভোট দিব আহিছে অকণমান জনাওক কেনেকুৱা লাগিছে নৱপ্ৰজন্মৰ যথেষ্ট সংখ্যক ভোটাৰৰ অংশগ্ৰহণ দেখিবলৈ পোৱা হৈছে সামগ্ৰিক পৰিৱেশ আপুনি আমাক দেখুৱাই থাকক মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাও আমাৰ সৈতে সংযুক্ত হৈছে পৱন কোনটো ভোটকেন্দ্ৰত এই মুহূৰ্তত আপুনি উপস্থিত আছে কেনেকুৱা ভোটাৰৰ তাত অংশগ্ৰহণ পৰিৱেশ দেখুৱাওক নিশ্চয়কৈ জয়ন্ত মই এতিয়া উপস্থিত আছোঁ মৰিগাঁও চহৰৰ মজলীয়া বিদ্যালয়ত আৰু এই বিদ্যালয়ৰ যি ভোট কেন্দ্ৰ এই ভোট কেন্দ্ৰত আচলতে ই ভি এমৰ বিসংগতি ওলাইছিল যাৰ বাবে আচলতে এতিয়া ভিৰ বাঢ়িছে প্ৰায় 40 মিনিট সময় আচলতে ই ভি এম মেচিনটো
বিকল হৈ আছে, যাৰ ফলত আচলতে যিসকল ভোটাধিকাৰ তেখেতসকলে শাৰী পাতি বহু সময় অপেক্ষা কৰিবলগীয়া আছে। মই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ, আচলতে এয়া মৰিগাঁও মজলীয়া বিদ্যালয়ৰ যি ভোট কেন্দ্ৰ, সেই ভোট কেন্দ্ৰত আচলতে দীঘলীয়া শাৰী, পুৰুষ মহিলা আচলতে ইয়াত সমানভাৱে আচলতে শাৰী হৈ ইয়াত ভোট গ্ৰহণ ভোট প্ৰদান কৰিবলৈ আহিছে। মই কথা পাতিবলৈ চেষ্টা কৰিম ইয়াৰে যিসকল ভোটাধিকাৰ আছে তেখেতসকলৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, যি ই ভি এম বিকল হৈছে, যাৰ ফলত আচলতে দীঘলীয়া শাৰী দেখা পোৱা গৈছে, কি ক'ব? আমাৰ মৰিগাঁও মজলীয়া বিদ্যালয় 47 নম্বৰ যিটো চেণ্টাৰ, ভোট গ্ৰহণ হ'ব লাগিছিলে 7 বজাত। ইয়াত মানুহৰ 6:30 মান বজাৰ পৰা মানুহৰ দীঘলীয়া শাৰী আছিলে, কিন্তু 7 বজাত যেতিয়া তেওঁলোকে দৰ্জা খুলিব ওলাইছে তেতিয়া তেওঁলোকে মানে মিলাব পৰা নাই, বা তেওঁলোকে মানে ভোট গ্ৰহণ সঠিক মতে হোৱা নাই। 45 মিনিট দেৰিকৈ ভোট গ্ৰহণ হৈছে, পিছত গম পোৱা মতে তেওঁলোকৰ কিছু অনভিজ্ঞতাৰ কাৰণে এনে হোৱা বুলি মানে মাষ্টাৰ ট্ৰেইনাৰৰ মুখত আমি গম পাইছোঁ। তাৰপিছত এতিয়া ভোট ঠিকে হয়, এতিয়াতো সুচলৰূপে চলি আছে। কি দেখিছে দেখা দা, কেনেকুৱা হ'ব? মানুহে ভালকৈ ভোট দিব পাৰিছে? পাইছে, এতিয়া বৰ্তমান পাইছে আৰু। কেনেকুৱা লাগিছে ভোট দিব আহি? আপুনি নিজে সন্তুষ্ট? এতিয়া ভাল লাগিছে নিশ্চয়কৈ। আচলতে বিকল হোৱাৰ পিছত এতিয়া যি ই ভি এম মেচিন চলি আছে, বাইদেউ কেনেকুৱা লাগিছে ভোট দিব আহি, কেনেকুৱা লাগিছে? ভাল লাগিছে। এনেদৰে যিসকল ভোটাৰ তেখেতসকলে আহি আচলতে শাৰী পাতিছে পুৱাৰ পৰা, কিন্তু যি ই ভি এম মেচিন বিকল হোৱাত কিছু পৰিৱেশটো কিছু বেয়া হৈছে যদি এতিয়া ভালে চলি আছে। আৰু এজন ভোটাৰ আছে, কেনেকুৱা ভোট দিব আহিছে, কিমান সময় হ'ল? হ'ল আধা ঘণ্টামান হৈ গ'ল, লাইনত আছোঁ বৰ্তমান। এইবাৰ মৰিগাঁও মজলীয়া বিদ্যালয়ত মোটামুটি ধুনীয়াই হৈছে, আৰু আহিব, ৰাইজ আহি থাকিব, ভোট দি গৈ থাকিব, এইখিনিয়ে আৰু। নিশ্চয়কৈ তেখেতসকলে আনন্দ প্ৰকাশ কৰিছে আৰু তেখেতসকলে এনেদৰে শৃংখলাবদ্ধভাৱে শাৰী পাতি আহিছে। আৰু এটা আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক, এজন আচলতে শাৰীৰিকভাৱে অসম লোকক এনেদৰে হুইল চেয়াৰত আনিছে, আৰু আনি যিসকল ইয়াত ভলণ্টিয়াৰ নিয়োগ কৰিছে তেখেতসকলে আচলতে এই যিগৰাকী মহিলাগৰাকীক এনেদৰে হুইল চেয়াৰত বহুৱাই এনেদৰে বিশেষভাৱে সক্ষম লোকসকলেও ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা পৰিলক্ষিত হৈছে। নিশ্চিতভাৱে এয়া গণতন্ত্ৰৰ বাবে এটা শুভ বাৰ্তা, এই ছবিসমূহে তাকেই যেন প্ৰতিপন্ন কৰিছে। বিপুল বৰ্মনো আছে আমাৰ সৈতে। বিপুল, পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। পৱন, আপুনি দেখুৱাই থাকিব দৃশ্য। বিপুল, দেখুৱাইছো এগৰাকী ককা, তেখেতে ভোট জয়ন্ত, আমি দেখুৱাম এতিয়া যে এগৰাকী ককা তেখেতে ভোটদান সাব্যস্ত কৰিবলৈ আহিছে। তেখেতে গণতন্ত্ৰত যি উৎসৱ আৰু দেশৰ সাধাৰণ নিৰ্বাচনত এই ধৰণে তেখেতে ভোটদান কৰিবলৈ আহিছে, হয়তো 100ৰ ঊৰ্ধৰ তেখেত হ'ব পাৰে, কাৰণ 100 বছৰৰ ঊৰ্ধৰ 182গৰাকী ভোটাৰ আছে গোটেই দৰং ওদালগুৰি সমষ্টিটোত। গতিকে এই ভোটগ্ৰহণ কেন্দ্ৰটোলৈ তেখেতে নিজৰ ছোৱালী আৰু তেখেতে পত্নীক লগত লৈ আহিছে, ভোটদান কৰি টমটমত উঠি আহিছিলে, এতিয়া এইখিনি খোজকাঢ়ি গৈ তেখেতে বুটাম টিপি ভোটদান সাব্যস্ত কৰিব। আৰু মই কৈ আছিলোঁ যে আমি দৰং ওদালগুৰি সমষ্টিত আছোঁ, ইয়াতে হাই প্ৰফাইল যিসকল VVIP ভোটাৰ আছে তেওঁলোকৰ ভিতৰত আমি যদি নাম লওঁ তেতিয়াহ'লে ৰিহণ দৈমাৰী বা চৰণ বড়ো বিধায়ক, আৰু তাত দুৰ্গা দাস বড়ো, আৰু তাতে গোবিন্দ বসুমতাৰী ডেপুটি CM MLA, তেখেতেও ওদালগুৰি সমষ্টিত ভোটদান সাব্যস্ত কৰিছে। তাৰপিছত দিলীপ শইকীয়া নিজেই, তেখেতৰ মংগলদৈত নাম আছে, বসন্ত দাস তেখেত বিধায়ক, তেখেতো ভোটাৰ, আৰু ইয়াত বিশ্বজিৎ দৈমাৰী ভোটাৰ, ভৱেশ কলিতা ইয়াৰে ভোটাৰ, দিগন্ত কলিতা ইয়াৰ ভোটাৰ, নৱকুমাৰ শৰণীয়া আছে, প্ৰমোদ বড়ো আছে, গতিকে বহুখিনি VVIP ভোটাৰে ইয়াতে ভোটদান সাব্যস্ত কৰিব। আৰু তাৰ বাবে আমি আগৰ বিধায়কৰ নাম যদি কওঁ, কমলী বসুমতাৰী আছে, আৰু ইয়াতে এই যে ভোটাৰসকলে যি তেওঁলোকে VVIP ভোটাৰ হিচাপে চিহ্নিত হৈছে, গতিকে ইয়াৰে প্ৰায় 5 জনে ইতিমধ্যে ভোটদান সাব্যস্ত কৰিলে, ভোট দিলে ভৱেশ কলিতাই ভোটদান সাব্যস্ত কৰিলে, আৰু দিলীপ শইকীয়াই ভোট দিলে, বসন্ত দাসে ভোটদান সাব্যস্ত, মাধৱ ৰাজবংশী কিছু সময় পিছত ভোটদান কৰিব, দুৰ্গা দাস বড়োৱে 10 বজাত ভোটদান কৰিব ভেৰগাঁৱত, আৰু প্ৰমোদ বড়োৱে আৰু 10 মিনিটমান সময় পিছতে এই চৌৰাগুৰি প্ৰাথমিক বিদ্যালয়ত ভোটদান সাব্যস্ত
সাব্যস্ত করব। গতি আমি যান পারো, আমি আমার দল আছে, আমি প্রায় দশজনতক অধিক সাংবাদিক আমি ওদালগুড়ির তামোলপুরলেক আছে। গতি আমি সবিশেষ আমার দর্শক আমি দেখাবলে চেষ্টা করি যে ইয়াত সাধারণ ভোটারে কেন লাইন পাতি ভোটদান করেছে বা ভি ভি আই পি ভোটার সকলে কেন ধরনের শাড়ি পাতি ভোটদান সাব্যস্ত করেছে, দরং ওদালগুড়ির কি অভাব অভিযোগ আছে, যে উন্নয়নের কারণে আর কি লাগে বা কাক কেন ধরনের আরো উন্নয়ন বিচার, এই গোটে সবিস্তারে আমি প্রকাশ করে মনের ভাব লম। আর মানে কোথাও যে আমি ওদালগুড়িতে আসলো পুয়া ভেরগাঁও হয়ে আমি পানেরি হয়ে এতিয়া আহি আমি তামোলপুরত আছো, ইয়ার পিছন আমি আকো যাম রঙিয়ালে, রঙিয়ার তারপর কমলপুর হয়ে মঙ্গলদৈ হয়ে দলগাঁও হয়ে আমি সর অঞ্চলের পরিবেশও আমি দেখাম যে দলগাঁওত সর্বাধিক ভোট আছে আর সেই জানে সংখ্যালঘু অধ্যুষিত অঞ্চল। গতি আপনাদের চাই থাকবে নিউজ এইটিন অসম নর্থ ইস্ট, আমি প্রতি মুহূর্তের খবর জয়ন্ত আপনার জড়িয়ে আমার দর্শক আমি জানাই থাকিম। আর ইয়াত জ্যেষ্ঠ সাংবাদিক বিপুল ব্রহ্মণে দরং ওদালগুড়ি সমষ্টির বিভিন্ন ভোটগ্রহণ কেন্দ্রের পর পরিবেশ দেখাইছে। আশির উর্ধর বিভিন্ন ভোটারক দেখবলে পাওয়া হয়েছে, লগতে এশ বছর গড়কা ভোটারও আহিছে ভোটাধিকার সাব্যস্ত করবলে, এক উৎসাহপূর্ণ পরিবেশ পরিলক্ষিত হয়েছে প্রতিটি ভোটগ্রহণ কেন্দ্রত। অসমৰ পাঁচটা সমষ্টির লগতে সমগ্র দেশের আজি ১৮খন রাজ্যের ভোটগ্রহণ কেন্দ্রসমূহের পরিবেশ আমি দেখাই আহিছো। মরিগাঁওর পর আমার সাংবাদিক পবন জ্যোতি ডেকাও আছে আমার সঙ্গে পুনপটিয়া সম্প্রচারত। পবন, নিশ্চয়কৈ জয়ন্ত, আসলতে এয়া আসলতে যে ভোট গ্রহণ প্রক্রিয়া চলি আছে আর এনেদরে আসলতে যে সকল শারীরিকভাবে অসম লোক তখন সকলক হুইল চেয়ার আনি হলে আসলতে তখন সকলক যে ভোট সেই ভোট সমূহ প্রদান করা পরিলক্ষিত হয়েছে। আসলতে এগারী অসুস্থ মহিলা আমি বিশ্ব দেখাবলে চেষ্টা করছো, তখনক এনেদরে আসলে হুইল চেয়ারত বহুয়াই আনি আসলে যে ভোট এই ভোট প্রদান করবলে লৈ আহিছে তখন সকলের পরিয়ালে। আর আমি কথা পাতবলে চেষ্টা করি কেনকা ভোট দিব আহিছে, কেনকা লাগিছে? ভোট দিব আহিছো, ভাল লাগিছে। কিমান সময় হল শারীর থাকা? আধা ঘন্টা হল। নিশ্চয়কৈ আসলে এনেকা আধা ঘন্টা পঞ্চল্লিশ মিনিট হলেও যে ভোট সেই ভোটৰ বাবে শাৰী পাতি আচলতে ভোট প্ৰদান কৰিবলৈ যিসকল মহিলা পুৰুষ সমানে ওলাই আহিছে আৰু এয়া দৃশ্য আচলতে গণতন্ত্ৰৰ বাবে এয়া ভাল দৃশ্য, কিয়নো এনেদৰে যিসকল লোক যিসকল ভোটাধিকাৰ তেখেতসকলে এনেদৰে ওলাই আহি পুৱাই আচলতে এতিয়া আঠ বাজিছে, সেয়া আচলতে ইয়াত ভিৰ পৰিলক্ষিত হৈছে আৰু এনেদরে ভোট প্রদান করব আহিছে। আর যখন লোক আসলতে বহু সময় শাড়ি পাতিও তখন অতিষ্ঠ হওয়া নাই, তখন সকলে ভোট প্রদান করব। আর নবপ্রজন্ম যখন নিশ্চয় নবপ্রজন্মর ভোটার আছে, আমি নবপ্রজন্মর ভোটারের ভাষ্য লম আপনার জড়িয়ে। পবন সংযুক্ত হয়ে থাকিব আমার কেবাগৰাকীও সাংবাদিক এই বিশেষ সম্প্রচার মহাসংগ্রামত, এই মুহূর্তত লাইভ সম্প্রচারত জড়িত হয়ে আছে, গ্রাউন্ড রিপোর্ট আগবাই আছে, আমি এই নন স্টপ লাইভ আগবাই যাম, বিশেষ সম্প্রচার অব্যাহত রাখিম। লো আন এটি চমু বাণিজ্যিক বিরতি। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। চারি অভিযুক্ত হয়েছে ঝাড়খণ্ডের জামতারার কুখ্যাত অপরাধী, এইকটা কুখ্যাত অপরাধীয় টার্গেট করে লৈছিল বহুজনক। রাজ্যের রাজধানী গুয়াহাটীত বাহর পাতি সাইবার অপরাধ চলাই যাওয়া এই অভিযুক্ত চক্রটোর টার্গেট কর্পোরেট ব্যাংক একাউন্ট গ্রাহক। বিভিন্ন লোকৰ পৰা চক্ৰটোৱে প্ৰবঞ্চনাৰে লুণ্ঠন চলোৱা কাৰবাৰত টাৰ্গেট কৰে কৰ্পৰেট একাউণ্টৰ গ্ৰাহকক, কিয়নো কৰ্পৰেট একাউণ্টত লেনদেনৰ নাথাকে কোনো সীমা। একাউণ্টৰ গৰাকীক ধনৰ প্ৰলোভন দি সেই একাউণ্ট চাইবাৰ অপৰাধত ব্যৱহাৰৰ পৰিকল্পনা ৰচনা কৰিছিল এই চক্ৰটোৱে। এই কামত চাৰিজনীয়া চাইবাৰ চক্ৰৰ দলটোৱে ব্যৱহাৰ কৰিছিল অসমৰো অন্য চাৰি যুৱকক। এই কুখ্যাত চক্ৰটোৱে বাহৰ পাতিছিল ভেটাপাৰাৰ আর্বেনিকা হোমস্টেট। চক্রটোর সঙ্গে জড়িত হয়ে আছে দেশের বহু কুখ্যাত হ্যাকার, সাইবার অপরাধী। সাইবার সেলে ইতিমধ্যে কোলা সাম্রাজ্যের বহু ন ন তথ্য উদ্ঘাটন করেছে এই ধৃত দলটির, দলটির জব্দ করা ল্যাপটপ মোবাইল ফোন আর সিম কার্ডত উদ্ধার করেছে বহু বিস্ফোরক তথ্য। গুয়াহাটির দীপাঙ্কর দাস, নিউজ 18।
অসম নর্থ ইষ্ট। লক্ষ্মীমানা ঢুকাল, 15 দিন অসুখত ভুগি আছিল লক্ষ্মীমানা। একো এটা খোৱা নাছিল, গিলিব পৰা নাছিল এটুপিও পানী। কেইবাজনো চিকিৎসকৰ চেষ্টাইও ৰক্ষা কৰিব নোৱাৰিলে লক্ষ্মীমালাক। মঙলবাৰে গৃহস্থ আৰু চুবুৰীয়াক কন্দুৱাই এই জীৱনৰ মায়া এৰি আঁতৰি গ'ল লক্ষ্মীমালা। মৃত দেউতাকৰ অভাৱ পূৰাই থকা লক্ষ্মীমালাৰ মৃত্যুত ঘৰৰ ছাদখনেই নোহোৱা হৈ যোৱা বুলি ক'লে গৰাকীয়ে। পৰিয়ালৰ মানে দেউতা গ'ল, দেউতাৰ পিছত এতিয়া এনেকুৱা ফিল হৈছে যে সঁচাকৈ দেউতা আজি নাই, মানে আমাৰ এনেকুৱা লাগিছে। ঘৰৰ মোৰ ক'বলৈ গ'লে আমাৰ ঘৰৰ এখন ছাদ নাইকিয়া হ'ল, সঁচা কথা। এক অৰ্থত মানে সেইটোৱে, বাকী আমাৰ পৰিয়াল গোটেই পৰিয়ালত এটাই হাতী আছিলে, আমাৰ এজনী হাতী আছিলে। এটলিষ্ট ক'বলৈ মানে আমাৰ এজনী হাতী আছে বুলি সেইটো নাইকিয়া হ'ব। বহুদিন বহুজনক পিঠিত তুলি কাজিৰঙা দেখুৱাই ফুৰিছিল লক্ষ্মীমালাই। দিনো চাফাৰীত সফৰ কৰি থকাৰ মাজতে 8 এপ্ৰিলত অসুস্থ হৈ পৰিছিল লক্ষ্মীমালা। সেইদিন ধৰি খোৱা বোৱা বাদ দিয়া লক্ষ্মীমালাক চাফাৰীৰ পৰা আঁতৰাই ৰাখিছিল কাজিৰঙা কৰ্তৃপক্ষই। লক্ষ্মীমালাৰ চিকিৎসাৰ বাবে গৰাকীৰ লগতে বহু চেষ্টা কৰিলে কাজিৰঙা কৰ্তৃপক্ষই। হাতীজনী মোৰ জন্ম প্ৰায় পাইছিলোঁ, জন্ম হোৱাৰ পিছৰ পৰা পাইছিলোঁ হাতীজনী। ঘৰতে ঘৰৰ চেহাত আছিল হাতীজনী, অকণ গাটো বেয়া, অসুস্থ আছিল। দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ মাজতে ইভিএম বিসংগতিৰ খবৰ আহিছে। দৰঙৰ 30 নম্বৰ ৰামহৰি প্ৰাথমিক বিদ্যালয়ত ইভিএম বিকল হোৱাৰ খবৰ আহিছে। মঙলদৈৰ বৰঙাবাৰী প্ৰাথমিক বিদ্যালয়ত ইভিএম বিকল হয়, এতিয়াও আৰম্ভ হোৱা নাই ভোটগ্ৰহণ। দৰং ওদালগুৰি সমষ্টিত ভোটগ্ৰহণত বিলম্ব। 2 নম্বৰ বৰহাটা প্ৰাথমিক বিদ্যালয় ভোটকেন্দ্ৰত এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে। নগাঁৱৰ বটদ্ৰৱাত ইভিএম বিকল হোৱাৰ খবৰ আহিছে। বটদ্ৰৱাৰ 205 নম্বৰ ভোটকেন্দ্ৰত ইভিএম বিকল। ইফালে মৰিগাঁও মজলীয়া বিদ্যালয়তো বিকল ইভিএম। 37 নম্বৰ ভোটগ্ৰহণ কেন্দ্ৰত বিকল হয় ইভিএম। ডিফুৰ 92 নম্বৰ ভোটকেন্দ্ৰতো ইভিএম বিকল হৈছে, নতুনকৈ অনা হৈছে ইভিএম। ডিফু সমষ্টিৰ ধৰমনালা ভোটগ্ৰহণ কেন্দ্ৰতো ইভিএম বিসংগতিৰ খবৰ আহিছে। কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰত ইভিএম বিকল হোৱাৰ খবৰ আমি জনাই লৈছোঁ এই মুহূৰ্তত। দৰঙৰ 30 নম্বৰ ৰামহৰি প্ৰাথমিক বিদ্যালয়ত ইভিএম বিকল হয়, মঙলদৈৰ বৰঙাবাৰী প্ৰাথমিক বিদ্যালয়তো বিকল হয় ইভিএম। আমি মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে সংযুক্ত হৈছোঁ। নৱজ্যোতি, দুটাকৈ ভোটকেন্দ্ৰত ইভিএম বিকল। নিশ্চয়কৈ জড়িত আচলতে উল্লেখ কৰিব লাগিব যে দৰং জিলাৰ 835টা ভোটগ্ৰহণ কেন্দ্ৰত ইতিমধ্যে ভোটগ্ৰহণ ৰাতিপুৱাৰ পৰা আৰম্ভ হৈছে, যদিও কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰ আচলতে ইভিএম মেচিনৰ কাৰণে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰা নাই। ইয়াৰ লগতে উল্লেখ কৰিব লাগিব যে দৰং জিলাৰ মঙলদৈ বৰঙাবাৰী প্ৰাথমিক বিদ্যালয়ত প্ৰায় 45 মিনিট ধৰি যি ইভিএম বিকল হৈ থকাৰ কাৰণে পলমকৈ ভোটগ্ৰহণ আৰম্ভ হৈছিল। আনহাতে যি 30 নম্বৰ ৰামহৰি প্ৰাথমিক বিদ্যালয়ৰ যি ভোটগ্ৰহণ কেন্দ্ৰ, যিটো ভোটগ্ৰহণ কেন্দ্ৰ উল্লেখ কৰিব লাগিব যে এই ভোটগ্ৰহণ কেন্দ্ৰটো কিন্তু এতিয়ালৈ কিন্তু ভোটগ্ৰহণ আৰম্ভ কৰিব পৰা নাই, কাৰণ এতিয়ালৈ কিন্তু ইভিএম আচলতে বিকল হৈ আছে। বৰ্তমান ইভিএম বিকল হৈ আছে, এটা ইভিএম ব্যৱহাৰ কৰা হৈছে কিন্তু সেই ইভিএমটো বিকল। তাৰপিছত এতিয়া কিন্তু যিসকল ভোটাৰ তেওঁলোকে লাইন পাতি আছে, শাৰী পাতি আছে, কিন্তু এতিয়ালৈ ভোট দিবৰ কাৰণে সোমোৱা পৰা নাই। এতিয়া যিসকল টেকনিচিয়ান বা ইঞ্জিনিয়াৰসকল আহি ইভিএম পৰীক্ষা কৰি আছে, যদিও এতিয়াও good citizens and I'm sure they're very good citizens and they would come this time out to vote.
থ্যাংক ইউ। কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমনের সেয়া আছিল ভাষ্য। ভোট গ্রহণত এইবার যথেষ্ট লোকের সঁহারি দেখিলে পোৱা হৈছে আৰু সেই সন্দৰ্ভত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু একেটা সময়তে আমি জনাই আছো অসমৰ কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰত ইভিএম বিকল হৈছে, ইভিএম বিসংগতি হৈছে। দৰং ওদালগুৰি সমষ্টিৰ ভোটগ্ৰহণত বিলম্ব এতিয়াও আৰম্ভ কৰিব পৰা হোৱাই নাই ভোটদান প্ৰক্ৰিয়া। দুই নম্বৰ বৰহাটা প্ৰাথমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰটো উত্তপ্ত পৰিস্থিতি। নগাঁৱৰ বটদ্ৰৱাত ইভিএম বিকল হৈছে, বটদ্ৰৱাৰ 205 নম্বৰ ভোটকেন্দ্ৰতো ইভিএম বিকল হৈছে আৰু একেদৰে মৰিগাঁও মজলীয়া বিদ্যালয়তো বিকল হৈছে ইভিএম। 37 নম্বৰ ভোটগ্ৰহণ কেন্দ্ৰত ইভিএম বিকল হৈছে। এই সন্দৰ্ভত সবিশেষ খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ মৰিগাঁৱৰ পৰা আমাৰ সাংবাদিক পৱনজ্যোতি ডেকাৰ সৈতে। পৱন, আৰম্ভ কৰিব পৰা হৈছেনে নাই ভোটগ্ৰহণ প্ৰক্ৰিয়া, নে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ পিছত বিকল হৈ পৰিছে ইভিএম? কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে এতিয়া? নিশ্চয়কৈ জয়ন্ত, মই আগতে উল্লেখ কৰিছিলোঁ আচলতে যি মৰিগাঁও চহৰৰ মজলীয়া বিদ্যালয় 37 নম্বৰ যি ভোট কেন্দ্ৰ, সেই ভোট কেন্দ্ৰত আচলতে যি ইভিএমৰ বিসংগতি হোৱাৰ পৰিছিল, যাৰ ফলত আচলতে 45 মিনিট সময় আচলতে ভোট প্ৰদান কৰিব পৰা নাছিল ভোটাধিকাৰসকলে। কিন্তু বৰ্তমান যি ইভিএম, এই ইভিএম আচলতে ভাল হৈছে আৰু ভোট প্ৰদান কৰিছে ৰাইজে, যাৰ ফলত আচলতে দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে। জয়ন্ত, এটা কথাত ক'ব লাগিব, যি ইভিএমৰ বিসংগতিৰ বাবে অসমৰ বিভিন্ন ঠাইত তথা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত এই বিলম্ব পৰিলক্ষিত হৈছে আৰু এই ইভিএম বিফল হোৱাৰ ফলতে যিসকল লোক, সেই লোকসকলে আচলতে সময় দীঘলীয়া সময় শাৰী পাতিবলগীয়া হৈছে। বাইদেউ, ইভিএম বিসংগতি হৈছিল, দীঘলীয়া শাৰী হৈছে, কি ক'ব? কি কম, ইভিএমৰ গণ্ডগোলটো গোটেই শেষ কৰি দিছে। সেইটো আচলতে ভালকৈ চাব লাগে, সেইটো কাৰণে আমি বহুত মিছ কৰি যোৱা নিচিনাই হৈছোঁ আৰু। এতিয়া চাওক আপুনি, ইমান বয়সস্থ মানুহবোৰে থিয় হ'ব হৈছে, তেওঁলোক আহিছে 6টাতে, 6টাত থকাৰ পাছত যদি এতিয়া যে 6:30 বাজিছে নেকি, এতিয়ালৈ যদি থাকিব লাগে, তাৰ বাবে দুখী আপোনালোকে চাব। নিশ্চয়কৈ নিশ্চয়কৈ, আচলতে ইভিএমৰ বিসংগতিৰ বাবে দীঘলীয়া শাৰী হৈছে, নৱপ্ৰজন্ম ভোটাৰ আছে, ভোট দিব আহিছে, কি আশা? কাৰে গভৰ্ণমেণ্ট হ'ব, যিসকলে আমাৰ মানে নৱপ্ৰজন্মক ভালকে চাব, আমাৰ যিগাল আকাংক্ষা আছে, আমাৰ যিগাল কোৱালিফাইড মানুহ আছে, তেওঁলোকক ভালকে চাব। যিসকল যুৱক, যিসকল এতিয়াও চাকৰি বাকৰি বা এনেধৰণৰ প্ৰতিষ্ঠিত হ'ব পৰা নাই, তেখেতসকলক প্ৰতি চৰকাৰে কি কৰা আহ্বান? আমি বিচাৰোঁ চব এক্সামবিলাক অলপ কাৰেক্ট হ'ব লাগে, যিমান এক্সাম হৈ আছে সেইবিলাক কাৰেক্ট হ'ব লাগে, যাত মানে চিলেকশ্যন প্ৰচিজাৰবিলাক অলপ ঠিক হ'ব লাগে। নিশ্চয়কৈ, আচলতে সুন্দৰ কথা কৈছে, যিবোৰ পৰীক্ষা হয় পৰীক্ষাসমূহ ভালদৰে হ'ব লাগে। আমি পুনৰ দৃশ্য দেখাইছোঁ আচলতে এনেদৰে হুইল চেয়াৰত যি বয়োজ্যেষ্ঠ লোক, তেখেতসকলক আনি এনেদৰে মন্ত্ৰী নিৰ্মলা সীতাৰমনৰ ভাষ্য আগবঢ়াম আমি, আপুনি সংযুক্ত হৈ থাকক। Later on, if you see the way in which they have clearly aimed at targeting people who are wealth creators for this country, they work hard, they create money, they create value, they employ people, and therefore India's economy becomes buoyant. If such wealth creators are going to be punished purely because they have some money kept behind, India's progress in the last 10 years would just go for a zero, and we'll probably be going back to that era when Congress imposed 90% tax. You'll probably not believe, the current generation wouldn't even remember or know anything about it. There was India when, under the Congress rule, we paid 90% of all that was earned by us as tax. That's the socialist model which the Congress party is comfortable with. But I'm sure their own properties, when transferred from the grandmother to the grandchildren or the father to children, were excluded from all this property tax. So this is a clear ploy that they'll safeguard their own interests, but I'm sorry, people of India will have to keep giving away the earnings from their sweat and toil. Absolutely convoluted, and this cannot be supported. সেয়া আছিল কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমন। বিভিন্ন জনের ভাষ্য আমি আগবাইছো এই মুহূর্তত। ওই অবস্থা ইস সময় তোমারই হ্যাঁ, আর ইসি কা নাম হ্যায় দুর্দশা। क्या उम्मीद है आपको इलेक्शन पे अपने लिए? नहीं, पूरी उम्मीद है 100%।
আর মেরুটর পৰা প্ৰতিদ্বন্দ্বিতা কৰা বিজেপিৰ প্ৰাৰ্থী অৰুণ গোভলি তেওঁ ৰামখেত জনপ্ৰিয় অভিনেতা তেওঁ মেরুটৰ পৰা এবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁৰ ভাইছো আগবঢ়ালো আৰু তেওঁৰ ভাগ্য আজি নিৰ্ণয় হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধত কিন্তু আমি অসমৰ পৰিবেশ যদি দেখুৱাইছো এইখিনি মুহূৰ্তত অসমত কেইবাটাও ভোট গ্রহণ কেন্দ্রত ইভিএম বিকল হয়েছে ইয়ার কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমন তেও ভোটাধিকার সাব্যস্ত করার দৃশ্য আমি দেখাইছো পোনপটিয়া সম্প্রচারত কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমনে এইবার প্রতিদ্বন্দ্বিতা করার কথা আছিল যদিও অবশেষত তেও প্রার্থিত্ব তেও প্রত্যাহার করেছে তেও প্রতিদ্বন্দ্বিতা নকরিলে লোকসভা নির্বাচনত অর্থৰ অভাৱৰ বাবে অর্থ সংকটৰ বাবে তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰিবলৈ ঘোষণা কৰিছিল আৰু ইয়া বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে ভোটাধিকাৰ সাব্যস্ত কৰাৰ দৃশ্য আগবঢ়াইছে মঙ্গলপুৰ আমাৰ সাংবাদিক নবজ্যোতি মহন্তৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছো নবজ্যোতি কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰত মঙ্গলদৈৰ কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰত ইভিএম বিকল হোৱাৰ খবৰ আপুনি আমাক জনাইছে গতিকে সেই বিসংগতি দূৰ হ'ল নে নাই সেই কথা প্ৰথমে জানি ল'ব বিচাৰিম আপোনাৰ পৰা নিশ্চয়কৈ বৰঙাবাৰী যি ভোটগ্ৰহণ কেন্দ্ৰ এই ভোটগ্ৰহণ কেন্দ্ৰত ইতিমধ্যে যি বিকল হৈ থকা ইভিএমৰ কাৰণে প্ৰায় আধা ঘণ্টাতকৈ অধিক সময় ভোটগ্ৰহণ কৰিব পৰা নাছিল কিন্তু এতিয়া ভোটগ্ৰহণ আৰম্ভ হৈছে কিন্তু উল্লেখ কৰিব লাগে যে ৰামহৰি ভোটগ্ৰহণ কেন্দ্ৰত কিন্তু এতিয়াও ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰা নাই বিকল বৰ্তমান হৈ আছে আমি যথেষ্ট ভোটাৰ আচৰণৰ কথা ক'বলৈ চেষ্টা কৰিম অকণমান আগবাঢ়ি আহিব ৰাতিপুৱাৰ পৰা বিকল কি হৈছে হয় 30 নম্বৰ ৰামহৰি যিটো চেণ্টাৰ ৰামহৰি চেণ্টাৰ 7 বজাতে ভোট হোৱা কথা আছিল যদিও 6 বজাৰ পৰা আমি শাৰী পাতি আছিলোঁ যদিও এই মুহূৰ্তলৈ 1.5 ঘণ্টা হৈ গ'ল এই মুহূৰ্তলৈ ভোট দিব পৰা নাই ইভিএমৰ কিবা বিসংগতি বুলি কৈছে তেওঁলোকৰ মানুহ আহি ঠিক কৰিব পৰা নাই এতিয়ালৈ যাৰ ফলত নেকি আমি মানে সেই ৰাতিপুৱা 6 বজাৰ পৰা ইয়াতে থাকিবলগীয়া হৈছে এই সম্পৰ্কত এতিয়া আমাৰ কিছু মানে সন্দেহ ঘনীভূত হৈছে যিহেতু আমি শুনি আছোঁ বিভিন্ন কথা এতিয়াও কি হয় এতিয়ালৈ হেৰি কৰা নাই আমি আশা কৰিছোঁ সোনকালে তেওঁলোকে এইটো ঠিক কৰি দি ভোট শেষ নোহোৱালৈ যাতে পিছৰ পৰ্যায়লৈ যাতে সময়ত গোটেইখিনি মানুহে মানে ভোটদান কৰিব পাৰে তাকে আমি আশা কৰিছোঁ আৰু আছে ভোটাৰ বিকল হৈ আছে দেখিছোঁ ইভিএম এবাৰ সলনি কৰা হৈছিল নেকি এবাৰ ইভিএম এবাৰ এতিয়া সলনি কৰিছে আগতে কৰা নাই আগতে তেওঁলোকৰ মানুহ আহিছিলে আমাৰটো হ'ল অধমাপাৰা আমাৰটো ঠিকে আছে ৰামহৰিটোৰ বৰ্তমান বিকল হৈ আছে এতিয়া এটা মেচিন দেখিছোঁ লৈ আহিছে হয় এইমাত্ৰ তেওঁলোকৰ অফিচাৰে লৈ আহিছে আগতে দুবাৰ মানুহ আহি ঠিক কৰি থৈ গৈছিলে কিন্তু ঠিক হোৱা নাই এতিয়াও বৰ্তমান ভোট দিব পৰা প্ৰথম ইভিএমটোত ভোট পৰিছিল নাই প্ৰথম ইভিএমটোত তেওঁলোকে প্ৰথম বিকল হৈ আছিল তাৰপিছত আহি তেওঁলোকৰ মানুহ আহি ঠিক কৰাৰ পিছত 10টামান ভোট পৰিছিলে এতিয়া তাৰপিছত আকৌ যেতিয়া বন্ধ হ'ল এতিয়া তেওঁলোকে নতুন মেচিন লৈ আহিছে এতিয়া আমাৰ কথা হ'ল প্ৰথম মেচিনটোত যি 10টা ভোট পৰিছিল সেই ব্যৱস্থাখিনি কি হ'ব সেই বিষয়ে আমি তেওঁলোকৰ মানে একো আমাক এতিয়ালৈ জনোৱা নাই আমি ভাবিছোঁ তেওঁলোকে সেই কিমান ভোটাৰ আছে আপোনালোকৰ আমাৰ এই চেণ্টাৰটোত 527টা ভোট আছে নিশ্চয়কৈ জয়ন্ত আচলতে সেয়া ভোটগ্ৰহণ কেন্দ্ৰত থকা ভোটাৰ আৰু যিসকল ভোটাৰে কিন্তু ৰাতিপুৱা 6 বজাৰ পৰা অপেক্ষা কৰিছে তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে কিন্তু বিকল হৈ থকাৰ কাৰণে কিন্তু এতিয়ালৈ কিন্তু তেওঁলোকে ভোট প্ৰদান কৰিব পৰা নাই কিছু আক্ষেপ প্ৰকাশ কৰিছে ভোটাৰসকলে এনেকুৱা ধৰণৰ বিসংগতিৰ বাবে ভোটদানৰ পৰা বিৰত থাকিবলগীয়া হৈছে শাৰী পাতি থকা ভোটাৰসকল একেই ঘটনা মৰিগাঁৱতো সংঘটিত হৈছে মৰিগাঁৱৰ খবৰ আমাক জনাই আহিছে পৱনজ্যোতি ডেকাই নৱজ্যোতি আপুনি সংযুক্ত হৈ থাকক পৱন পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে কাৰণ 1.5 ঘণ্টা হ'ল এই মুহূৰ্তত ভোটদান প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ কিন্তু কি হ'ব কিমান সময় লাগিব আৰু কিবা তেওঁলোকক আশ্বাস দিয়া হৈছে ভোটাৰসকলক নিশ্চয়কৈ জয়ন্ত মই পূৰ্বে উল্লেখ কৰিছিলোঁ আচলতে যি 37 নম্বৰ মজলীয়া বিদ্যালয় মৰিগাঁও চহৰৰ যি ভোট কেন্দ্ৰ সেই ভোট কেন্দ্ৰত আচলতে ইভিএম মেচিন বিকল হৈছিল কিন্তু 40 মিনিটমানৰ পিছত আচলতে পুনৰ আচলতে এইটো ৰিপ্লেচ কৰি আচলতে যি ভোটাৰসকলৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়া বৰ্তমান এই যি ভোট কেন্দ্ৰত ভোট প্ৰদান কৰিছে ভোটাৰসকলে আৰু ভোট প্ৰদান কৰি আচলতে আমি চিহ্নটো দেখাবলৈ অনুৰোধ জনাইছোঁ এনেদৰে আচলতে
ভোট প্রদান করে ভোটার সকল উলাইছে দাদা সম্ভব হয় যদি ফলে কেনেকুয়া কেনেকুয়া খুবই ভাল ভাল আমার ইয়াত ভাল চলি আছে একো সমস্যা সৃষ্টি হওয়া নাই আর টেকনিক্যাল প্রবলেম আসলে সেইখানে আমার ঠিক করে দিলে আর তারপর চলি আছে সিরিয়ালি চলি আছে আর ভাল বিবেক ভোট এবার বিবেক ভোট বিবেক ভোট মানে সবাই প্রদান করব বলে মো বিশ্বাস আর সেইটো সুন্দর এখন সরকার হব এবার থ্যাংক ইউ নিশ্চয়কৈ নিশ্চয়কৈ মই শাড়ীটো যিটো শাড়ী আচলতে শাড়ী পাতি মহিলা পুরুষ সমানে আচলতে এনেদরে শাড়ী পাতি রয়ে আছে ইভিএম মেশিনটো বিকল হওয়ার ফলত খন্তেক পলম হয়েছিল যদিও এতিয়া সুচারুরূপে চলি আছে যে ভোট গ্রহণ প্রক্রিয়া আর যিসকল নাগরিক তেখেত সকলে উলাই পবন পবন আর একটা কথা জানিব বিচাৰিম যেটো বিকল হওয়া বলে কৈছিল সেইটো আরম্ভণির পৰা বিকল নেতাত ভোট পৰিছিল 7 বজাত নিশ্চয়কৈ জয়ন্ত আসলে যেতিয়াই ভোট গ্রহণ প্রক্রিয়া আরম্ভ করব বিচরা হয়েছিল তেতিয়াই আসলে প্রথম অবস্থাতে এই যে ইভিএম টো বিকল হয়েছিল যার ফলত ভোট প্রদান করবা হওয়া নাছিল আর এই যেতিয়া এই ইভিএম মেশিন পুনঃ মেরামতি করে দিয়া হয় তার পিছর পর আসলে ভোট গ্রহণ আরম্ভ হয় এই এই কেন্দ্র জয়ন্ত নিশ্চয় পবন দেখুৱাই থাকক আমাক পরিবেশ এয়া 37 নম্বর মজলিয়া ভোটগ্রহণ কেন্দ্র মরিগাঁওর ভোটগ্রহণ কেন্দ্রত ইতিমধ্যে পুনৰ আৰম্ভ হৈছে ভোটদান প্রক্রিয়া প্রায় 45 মিনিট ধৰি ইভিএম বিকল হৈ থকাত 45 মিনিট অপেক্ষা কৰিবলগীয়া হয় শাড়ী পাতি থকা ভোটার সকলে আর তাৰপিছত মেরামতি করা হল ইভিএম এতিয়া পুনৰ সুচারুরূপে আৰম্ভ হৈছে এই ভোটগ্রহণ কেন্দ্রত ভোটদান প্রক্রিয়া একদরে মঙলদৈর কেইবাটাও ভোটকেন্দ্র আমাক খবর জনায় আহিছে আমার সাংবাদিক নবজ্যোতি মহন্তই নবজ্যোতি কেইবাটাও ভোটগ্রহণ কেন্দ্র কথা আপুনি আমাক জনাইছে আটাইকেইটাতে এতিয়াও আরম্ভ কৰিব পৰা হোৱা নাই ভোটদান প্রক্রিয়া ইতিমধ্যে এটা ভোটগ্রহণ কেন্দ্র যে ভোটগ্রহণ কেন্দ্র ভোটকেন্দ্রত বর্তমান বঙাইগাঁও যে প্রাথমিক বিদ্যালয় ভোটগ্রহণ কেন্দ্রত বর্তমান ভোটগ্রহণ প্রক্রিয়া আরম্ভ হৈছে বিকল হৈ থকা যি ইভিএম আছিল ইভিএমটো ইঞ্জিনিয়ার আহি ঠিক কৰি দিয়াৰ পিছত এতিয়া বর্তমান ভোট গ্রহণ প্রক্রিয়া আরম্ভ হয়েছে কিন্তু রামহরি যে আমি থাকা যে ভোট গ্রহণ কেন্দ্র এই ভোট গ্রহণ কেন্দ্র কিন্তু এতিয়ালৈ কিন্তু ভোট গ্রহণ প্রক্রিয়া আরম্ভ করবা নাই প্রথমতে যি ইভিএম আসে এই বিকল হয়ে থাকা ইভিএম তো ঠিক করবেন চেষ্টা করেছিল আর চেষ্টা করার পিছত ঠিক হয়েছিল যদিও প্রায় 10টা ইতিমধ্যে ভোটারে কৈছিল কিন্তু এগারী সচেতন ভোটারে একটা প্রশ্ন করেছিল যে প্রথমে যে 10টা ভোট পড়েছিল এই ভোট গ্রহণ কেন্দ্র তো সেই 10টা ভোট কি হব সেই সকল লোকে আকৌ এই নতুন ইভিএমত ভোট দিব লাগিব নে কেনেদরে কাউন্ট করা হব তেওঁলোকৰ সেই ভোট কেটা নিশ্চয়কৈ ইয়াৰ কিন্তু লক্ষণীয় হব কি ধরনে জিলা প্রশাসন বা এই নির্বাচন আয়োগের ফল বা কি ব্যবস্থা গ্রহণ করা হয় কিন্তু যখন ভোটার তেওঁলোকে দৃষ্টি নিক্ষেপ রাখিছে যাতে এই যে প্রথমতে প্রথম যে আরম্ভণিত যে বিকল হৈ থকা যে মেশিন এই মেশিন ইভিএম যে ঠিক করে দিয়ার পিছত 10টাক অধিক ভোট যে পড়েছিল এই ভোটর কাউন্ট করা হব নহব সেয়া কিন্তু পরবর্তী সময়ত দেখিবলৈ পোৱা যাব কিন্তু বর্তমান কিন্তু এতিয়াও আমি এই থকা কেন্দ্রটো কিন্তু এতিয়ালৈ কিন্তু ভোট গ্রহণ প্রক্রিয়া আরম্ভ কৰিব পৰা নাই মেশিন লৈ অহা হৈছে ইভিএম মেশিন লৈ অহা হৈছে কিন্তু তাৰপিছত কিন্তু ভোট গ্রহণ প্রক্রিয়া আরম্ভ কৰিব পৰা নাই জয়ন্ত ইভিএম বিকল্প ব্যবস্থা গ্রহণ করা হয়েছে যদিও এতিয়াও ভোটদান প্রক্রিয়া আরম্ভ কৰিব পৰা হোৱা নাই মঙলদৈ এটা ভোট গ্রহণ কেন্দ্র দৃশ্য দেখুৱাই থাকক নবজ্যোতি পুনৰবাৰ সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে দৰং ওদালগুৰি সমষ্টিৰ বিভিন্ন ভোট কেন্দ্রৰ পৰা পৰিবেশ আমাক দেখুৱাই আহিছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে বিপুল এইবাৰ কোনটো কেন্দ্রত আপুনি উপস্থিত হৈছে কৈ জয়ন্ত আমি পুৱাৰে পৰা আমি ওদালগুৰিত দেখুৱাইছিলোঁ তাৰপিছত আমি ভেৰগাঁও পানেৰি হৈ আমি আহিছিলোঁ তামোলপুৰ আৰু তামোলপুৰতে যিহেতু বহুকেইটা ভোটগ্ৰহণ কেন্দ্ৰ আছে আমি চৌৰাগুৰি ভোটগ্ৰহণ কেন্দ্ৰতে আছোঁ এতিয়াও উপস্থিত আৰু এই তামোলপুৰ এটা সময়ত তেওঁলোকে কোকৰাঝাৰৰ লগত আছিলে যি সময়ত ধৰক চানচুমা খুংগুৰ বিস্মতিয়াৰী হওক বা নৱকুমাৰ শৰণীয়া হওক তেওঁলোকে বিজয় সাব্যস্ত কৰিছিলে আৰু তেতিয়া কোকৰাঝাৰ সংসদীয় সমষ্টিৰ লগত আছিলে কিন্তু এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণ লোকসভাত যেতিয়া হ'ল তেতিয়া তেওঁলোকে দৰং ওদালগুৰিৰ লগত তেওঁলোকে পৰিলে গতিকে তামোলপুৰবাসীৰ বাবে এটা নতুন টেষ্ট আৰু তামোলপুৰ বুলি ক'লে সকলোৱে জানে যে ভূটান সীমান্তৰ পৰা তেনেধৰণে আৰম্ভ হয় পাকৰিজুলিৰ পৰা নাগৰিজুলি এনেধৰণে আপোনাৰ মটঙাৰ চকৰ পৰা আপুনি গোৰেশ্বৰ সমষ্টি আছে ওচৰতে আৰু ইয়াতে ৰঙিয়া সমষ্টিও গাতে লাগি আছে গতিকে এটা ডাঙৰ সমষ্টি এই দৰং ওদালগুৰি 11টা বিধানসভা সমষ্টিৰ আপোনাক খন্তেক সময় ৰখাম লোকসভাৰ অধ্যক্ষ ওম বিৰলা ৰাজস্থানৰ কোটাৰ পৰা তেওঁ প্ৰতিনিধিত্ব কৰিছে আগবঢ়াইছো তেওঁৰ ভাষ্য যে ক্লিয়ৰেন্স দি উসকে পেছে জমা নি কৰায়ে ভজন লালজী চৰকাৰ নে আতে 20 দিন মে পেছে জমা কৰা দিয়ে
अब एयरपोर्ट की डीपीआर बनने के बाद एयरपोर्ट का काम शुरू 100% 25 बिरला साहब, लंबे समय तक जनता के बीच रहे, आपने कहा वो पल क्या? এয়া ওম বিৰলা লোকসভাৰ অধ্যক্ষ, তেওঁ ৰাজস্থানৰ কোটাৰ পৰা আগবঢ়াইছে বিজেপিৰ প্ৰতিদ্বন্দ্বী। বিপুল আছে এই মুহূৰ্তত আমাৰ সৈতে উদাৰং ওদালগুৰিৰ সমষ্টিৰ ভোটগ্ৰহণ কেন্দ্ৰৰ পৰা। বিপুল, পুনৰ সংযুক্ত হৈছো। মই আপোনাক ইয়াৰ আগৰ লাইভৰ সময়তো কৈছিলোঁ যে ইয়াত ভি ভি আই পি ভোটাৰ বহুত দীঘলীয়া তালিকা আছে। আচলতে মুখ্যমন্ত্ৰী তেখেতৰ দাবী কৰিছিলে তেখেতৰ ভোটটো দৰং ওদালগুৰিত থকা বুলি, তেখেতে মঙলদৈ ৰাজহুৱা সভাত কৈছিলে। কিন্তু তেখেতৰ ভোট আছে নে নাই এইটো বেলেগ, কিন্তু অন্যান্য যিসকল লোক আছে, মই কৈছোঁ ৰিহণ দৈমাৰীয়া ওদালগুৰিত বা গোবিন্দ বসুমতাৰী, তেওঁলোকে তাৰ পৰা অকণমান ইফালে আগবাঢ়ি আহিলে। আপুনি দুৰ্গাদাস বড়ো, মাধৱ ৰাজবংশীৰ পৰা দিলীপ শইকীয়া, তাতে বসন্ত দাস আৰু পৰমানন্দ ৰাজবংশীৰ পৰা ভৱেশ কলিতা, গতিকে নৱকুমাৰ শৰণীয়াৰ পৰা বিশ্বজিৎ দৈমাৰী আৰু লগতে প্ৰমোদ বড়ো, গতিকে কমলী বসুমতাৰী, ইয়াত এটা দীঘলীয়া যি ভি ভি আই পি তালিকা আছে। আৰু আমি প্ৰতিগৰাকী আমি সাধাৰণ জনতাৰ লগতে আমি এই ভি আই পি ভোটাৰসকলে কেনেধৰণে ভোটদান সাব্যস্ত কৰে, আমাৰ এটা 20-জনীয়া এটা বৃহৎ দল ইতিমধ্যে দৰং ওদালগুৰি বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰত আছে। আৰু এতিয়া চৌৰাগুৰিৰ যি প্ৰাথমিক বিদ্যালয়ৰ এই ভোটগ্ৰহণ কেন্দ্ৰত আমি ছিনিয়ৰ কেমেৰাপাৰ্চন প্ৰভাত সিং আৰু মই আছোঁ। ইয়াত দেখুৱাইছোঁ যে চাওক, প্ৰখৰ ৰ'দকো নেওচি এনেধৰণে দীঘলীয়া শাৰী পাতিছে। এইখিনি শেষ হওঁতে আৰু প্ৰায় 1.5 ঘণ্টামান সময় লাগিব। আৰু আমি যিহেতু পুৱাৰ পৰা ইয়াত আছিলোঁ, কেইবাজনো ভোটাৰ দাদা আপোনালোকে ভোট দিবলৈ আহিছে এখন জনক। হয়, আগতে কোকৰাঝাৰত আছিলে, এইবাৰ দৰং ওদালগুৰিত। অঁ, এইবাৰ অলপ সেইফালে ওদালগুৰিৰ ফালে গ'ল। হয় হয়, দাদা কেনেকুৱা ধৰণৰ বিচাৰে? ভাল, সমষ্টি উন্নতি হওক, সমষ্টি উন্নতি, কিছুমানে পাৰ্টি চাই ভোট দিব, কিছুমানে আৰু দল চাই ভোট দিয়ে, গতিকে যি নহওক সমষ্টিত উন্নতি হ'লে ভাল লাগে। হয় হয়, উন্নয়নৰ বাবে ভোট দিব। পুৱাৰে পৰা বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰত ৰাইজে খালি এটা কথাই কৈছে যে ওদালগুৰিয়ে হওক বা তামোলপুৰীয়ে হওক, মঙলদৈ হওক, এই যে 11টা বিধানসভা সমষ্টি আছে, তেওঁলোকক উন্নয়ন লাগে। আৰু তামোলপুৰত ইয়াত বানপানী, ইয়াত বিভিন্ন সময়ত ভূটানে যেতিয়া কুৰিচু নদী বান্ধৰ পৰা পানী এৰি দিয়ে, তেতিয়াহ'লে ইয়াত যথেষ্টখিনি বানপানী হয়, গতিকে বানপানী সমস্যাও যাতে সমাধান হয়। 2021 চনৰ বিধানসভা নিৰ্বাচনৰ সময়ত তেতিয়া কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কৈছিলে যে অসমখনক বানমুক্ত কৰিব, গতিকে পৰৱৰ্তী সময়ত যাতে অসম বানমুক্ত হয়, গতিকে তামোলপুৰ বানপানী কবলৈ পৰিবলগীয়া নহয়, গতিকে সাধাৰণ ভোটাৰ ৰাইজে তেনেধৰণে নিজৰ ভোটদান সাব্যস্ত কৰিছে বা সাব্যস্ত কৰিব। এই মুহূৰ্তত আমি কৈছোঁ যে আমি বৃহৎ দল এটা লৈ আমি দৰং ওদালগুৰি 5টা সমষ্টিত আজি লোকসভা নিৰ্বাচন হ'ব। দৰং ওদালগুৰি, নগাঁও, ডিফু, শিলচৰ, কৰিমগঞ্জ, গতিকে অকল দৰং ওদালগুৰিতে 21,80,000, 22 লাখ বুলিয়ে ধৰি লওক, আৰু ইয়াৰ ভিতৰত 100 বছৰৰ ঊৰ্ধৰ ভোটাৰ 182গৰাকী আছে। আমি 3জন উপায়ুক্ত, তামোলপুৰ জিলাৰ উপায়ুক্ত, মঙলদৈ জিলাৰ আয়ুক্ত আৰু লগতে ওদালগুৰি জিলাৰ আয়ুক্ত, তেখেতসকলৰ লগত আমি কথা পাতিছিলোঁ। এইবাৰ যিটো আটাইতকৈ বেছি ভোট আছে দলগাঁও বিধানসভা সমষ্টিত, তাত চৰ অঞ্চলো আছে, ব্ৰহ্মপুত্ৰ বালিচৰত, গতিকে তাতে কেইবাটাও স্পৰ্শকাতৰ ভোটগ্ৰহণ কেন্দ্ৰ আছে। মুঠৰ ওপৰত তেওঁলোকে CCTV ছাৰ্ভেলেঞ্চ ৰাখিছে যাতে ক'তো কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয়। গতিকে আমি চৰ অঞ্চললৈকে যাম পৰৱৰ্তী সময়ত, আমি দলগাঁৱৰ সেই পৰিৱেশো দেখুৱাম। আপোনালোকে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। নিশ্চয়, আমি এক্সক্লুচিভ আমি খবৰ আগবঢ়াম। আমাৰ ইতিমধ্যে বিপুলে জনোৱা অনুসৰি 20গৰাকীকৈ আমাৰ বৃহৎ দল দৰং ওদালগুৰি সমষ্টিৰ পৰা নন ষ্টপ কাভাৰেজ আগবঢ়াই আহিছে। একেদৰে শিলচৰ সমষ্টিত আছে আমাৰ সাংবাদিক, কৰিমগঞ্জ সমষ্টিত আছে আমাৰ সাংবাদিক, নগাঁও যথেষ্ট আকৰ্ষণীয় যুঁজ, নগাঁৱৰ পৰা আমাক পৰিৱেশ দেখুৱাই আহিছে আমাৰ দুগৰাকীকৈ সাংবাদিকে, পৱনজ্যোতি ডেকা আৰু নীলোৎপল বৰাই। লগতে দৰং ওদালগুৰিৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে নৱজ্যোতি মহন্ত, ডিফুৰ পৰা প্ৰতি মুহূৰ্তৰ আপডেট আমাক জনাই আহিছে আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসে। ৰাজস্থানৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বিজেপি নেত্ৰী বসুন্ধৰা ৰাজেৰ ৰাজস্থানৰ জালৱাৰত ভোটদান। প্ৰাক্তন মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজে ভোটাধিকাৰ সাব্যস্ত কৰিছে, ৰাজস্থানৰ জালৱাৰত ভোটাধিকাৰ সাব্যস্ত কৰে বসুন্ধৰা ৰাজে। এবাৰ দেখুৱাইছো বেংগালুৰুত প্ৰখ্যাত অভিনেতা প্ৰকাশ ৰাজৰ ভোটদান। জনপ্ৰিয় প্ৰখ্যাত অভিনেতা প্ৰকাশ ৰাজে সাব্যস্ত কৰে ভোটাধিকাৰ। আগবঢ়াইছো জনপ্ৰিয় অভিনেতাগৰাকীৰ ভাষ্য। মাই ভোট ষ্টেণ্ডছ ফৰ মাই ৰাইট, ফৰ মাই পাৱাৰ টু চুজ হু ৰেপ্ৰেজেণ্টছ মি, হু উইল বি মাই ভইচ ইন দ্য পাৰ্লিয়ামেণ্ট, বিকজ this is vote for the country, a representative who will be in the parliament, who will represent your aspirations, who will make rules for the issues we are going through, and it is very very important to choose a candidate, a representative whom you believe will, and I have voted for the candidate whom I believe, and to the manifesto they have brought in
and for the change. Because in today's world, in the last decade, the hatred what we are seeing, the divisive politics what we are seeing, I think we need the change and I voted for the change. Ariya Kerala Mukhyamantri Pinarayi Vijayan, Pinarayi Vijayan ratipuai aji bhotadikar khabyasto koribole ulai ahise hob poriyale te bhotadikar khabyasto koribole ulai aha porilokhito hole ya Keralar Mukhyamantri Pinarayi Vijayan aru ya KC Venugopal Rajya Sabhar sansad KC Venugopale bhotadikar khabyasto korar drishyo ami dekhaisu. আৰু বিয়াৰ হাজত ইয়া দৰা কইনা বিয়াৰ হাজত দৰা কইনাই মহাৰাষ্ট্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিছে বিয়াৰ পৰাই বাহিৰে বাহিৰে তেওঁলোকে ঘৰলৈ নগৈ ভোট কেন্দ্ৰলৈ আহি ভোটাধিকাৰ সাব্যস্ত কৰি সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে লেকিন ভোটিং আৰ্জেন্ট আপকি শাদী কা মুহূৰ্ত কিয়া হে আজ কিতনে বজে কা হে 2 বজে তে আপকি পত্নী ভি ইসি ইলাকে মে ভোটার হে উনকা ইলাকা কো দুসৰা হে দুসৰা হে दूसरे माँ है काकू और অসমৰ পাঁচটা সমষ্টি ক্ৰমে নগাঁও দৰং উদালগুৰি ডিফু করিমগঞ্জ আৰু শিলচৰ এই পাঁচটা সমষ্টিটো ভোট যুদ্ধ অব্যাহত আছে পুৱা 7 বজাৰ পৰা আৰু সমান্তৰালকৈ শুৱালকুছিত নিৰ্বাচন কেন্দ্ৰিক সংঘাতৰ ঘটনা তিনি নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত শুৱালকুছিৰ শান্তিতুলত চি পি এম দলৰ এখন নিৰ্বাচনী পথ সভাত বিজেপি কৰ্মীয়ে বাধা প্ৰদান কৰাৰ অভিযোগ উত্থাপন হৈছে সভাত ভাষণ চলি থকাৰ মাজতে মাইক্ৰফোন কাঢ়ি নিলে বিজেপিৰ সমৰ্থকে বিজেপি কৰ্মী বীৰেশ্বৰ দাস পদ্মেশ্বৰ দাস আৰু জিজ্ঞাস ডেকাৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হয় চি পি এমৰ নেতা কৰ্মীক অশ্লীল গালি গালাজ কৰি অপদস্থ কৰাৰ লগতে সভাত ব্যৱহৃত এখন ই ৰিক্সাৰো ক্ষতি সাধন কৰাৰ চেষ্টা তিনিজনৰ বিৰুদ্ধে ঘটনাৰ মূল অভিযুক্ত বীৰেশ্বৰ দাস গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ঘটনা সন্দৰ্ভত চি পি এম দলৰ তৰফৰ পৰা শুৱালকুছি আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ के जो रुझान है जो उम्मीदें हैं कांग्रेस से तो बेशक बहुत अच्छी सीटें निकलेंगी क्योंकि मैम महिलाओं में किस तरीके का क्योंकि आप लोग मिलते होंगे उनसे तो वो क्या परेशानियां या किस तरीके के एक्सपीरियंस वो शेयर करते हैं सबसे पहले सिलेंडर महंगाई राशन इन सबको जो बेसिक जो जरूरतें औरतों की होती है जो पूरी नहीं हो रही हैं उनके लिए वो जब बात करती है किचन की तो वहाँ पे आकर के कहीं ना कहीं बीजेपी पीछे हो गई है और उन्हें आशा है इस बार कांग्रेस से बीजेपी जिस तरीके के स्टेटमेंट यहाँ आकर दिए चाहे पी एम आपकी क्या उसका रिएक्शन उसका नहीं अब हर क्षेत्र के मुझे लगता है लोग अब हर क्षेत्र के सांसद को देख रहे हैं कि वो उसके साथ कितना खड़ा रहेगा और उनके लिए काम करा पाएगा कांग्रेस कहती है कि देश के संसाधनों पर पहला हक मुसलमानों का है जबकि प्रधानमंत्री श्री नरेंद्र मोदी जी कहते हैं कि देश के संसाधनों पर पहला हक गरीबों का है दिसंबर 2006 को नेशनल डेवलपमेंट काउंसिल को संबोधित करते हुए प्रधानमंत्री मनमोहन सिंह ने कहा था और मैं याद दिलाना चाहता हूं कि वी विल हैव टू डिवाइस इनोवेटिव प्लान्स टू इंश्योर दैट माइनॉरिटीज पर्टिकुलरली द मुस्लिम माइनॉरिटी are empowered to share equitably in the fruits of development. They must have for din man khushto hoy taka mad lastly tikete খোৱা বোৱাটো বাদ দি দিছিল হাতীটো মানে আচানক খোৱা বোৱা বন্ধ হৈ গৈছিলে একো খাব পৰা নাই পানীও মুখত লয় কিন্তু ভিতৰত নাযায় ডিঙিটো এইখিনিৰ পৰা আকৌ ৰিটাৰ্ণ ঘূৰি আহে নাই কেতিয়াও এনেকুৱা তাৰ সৰুৰ পৰা ইমান ডাঙৰ হৈছে কিন্তু কেতিয়াও এনেকুৱা বেমাৰ চেমাৰ একোৱেই হোৱা নাছিল বহুজনৰ চেষ্টাৰ পাছতো সুস্থ নহ'ল লক্ষ্মীমালা মঙলবাৰে হাবিৰ মাজত উদ্ধাৰ হ'ল লক্ষ্মীমালাৰ নিথৰ দেহ এই খবৰ শুনা মাত্ৰকে ধপলিয়াই আহিল
গৰাকী আৰু মাউণ্টৰ লগতে কাজিৰঙাৰ হাতী চাফাৰীত জড়িত বহু লোক। ট্ৰাকত উঠাই লক্ষ্মীমালাক ক্ৰেনেৰে নমাই অশ্ৰুসিক্ত নয়নেৰে সৎকাৰৰ ব্যৱস্থা কৰিলে গৰাকী তপন গোস্বামীৰ পৰিয়ালে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ, মই পাৰ্থ বৰা। প্ৰিয় দৰ্শক, আজি বিশ্ব গ্ৰন্থ দিৱস আৰু বিশ্ব গ্ৰন্থ দিৱসৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে এখন কিতাপ দেখুৱাব বিচাৰিছোঁ আপোনালোকক। কিতাপখনৰ নাম হৈছে দি ফিয়াৰলেছ ডেমক্ৰেট হেমবৰুৱা। কিতাপখন হৈছে তেওঁ তিনিটা কাৰ্যকাল সাংসদ হৈ আছিলে, তিনিটা কাৰ্যকালত তেওঁ লোকসভাৰ মজিয়াত 800ৰো অধিক ভাষণ প্ৰদান কৰিছে আৰু বিশেষকৈ শূন্যকালত তেওঁ সক্ৰিয় হৈছিলে আৰু তেওঁ প্ৰদান কৰা মন্তব্য বা ভাষণবোৰৰ এক কম্পাইল কৰিছে অগপৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন সাংসদ ৰাজ্যসভাৰ দীপক কুমাৰ দীপক দাস। আৰক্ষণ দিয়া যায় কোনো এছি আগৰ ধৰ্ম বদলকৰ মুছলমান বনতা হে তো উসকা এছি দৰ্জা বনা ৰহে সাথ হি ওবিসি কে 27% সে 6% কাট কৰ মুছলমানৰ কো আৰক্ষণ দিয়া যায়। কংগ্ৰেছ নে কোৰ্ট কে কানুন কো বদল কৰ এএমইউ जामिया में लिया जैसे संस्थानों में एससी एसटी ओबीसी रिजर्वेशन को खत्म किया। 1981 में कांग्रेस ने एससी एसटी और ओबीसी के रिजर्वेशन को छीनने के लिए अलग एएमयू अमेंडमेंट एक्ट 1981 लाकर कोर्ट के फैसले को बदल दिया। कांग्रेस सभी जातियों को ओबीसी यानी सामाजिक और शैक्षणिक रूप से पिछड़ा बता रही है। कांग्रेस ने आंध्र प्रदेश में 4 बार मुस्लिम रिजर्वेशन को इम्प्लीमेंट करने की कोशिश की। सुप्रीम कोर्ट के इंटरवेंशन के कारण कांग्रेस सरकार इसे लागू नहीं कर पाई। 2009 में लोकसभा इलेक्शन में अपने मैनिफेस्टो को कांग्रेस ने जॉब और एजुकेशन में मुसलमानों को नेशन वाइड रिजर्वेशन देने की प्रॉमिस किया था। कांग्रेस चाहती थी कि ओबीसी रिजर्वेशन के अंदर मुस्लिम के लिए अलग से सब कोटा हो। 2011 में यूपीए 2 के दौरान माइनॉरिटी अफेयर्स मिनिस्ट्री ने ओबीसी कोटा के भीतर 8.4 सब कोटा का प्रस्ताव रखा जिसमें मुसलमानों के लिए 6% रिजर्वेशन शामिल था। 2014 में लोकसभा इलेक्शन मैनिफेस्टो में भी कांग्रेस ने इस तरह की बातें की थी। इस बार भी कांग्रेस अपने मैनिफेस्टो में इसी तरह की बातें कर रही है। कर्नाटक में भाजपा सरकार ने रिलीजन बेस्ड रिजर्वेशन को खत्म कर दिया था लेकिन कांग्रेस की सरकार आते ही तमाम मुस्लिम को ओबीसी कैटेगरी में डाल दिया। कर्नाटक में भी ओबीसी के अंदर कैटेगरी 2 भी बनाकर मुस्लिम जातियों को आरक्षण दे दिया गया। कांग्रेस ने अपने मैनिफेस्टो में कहा है कि देश के बहुसंख्यकवाद की कोई जगह नहीं है, मतलब उन्होंने एससी एसटी ओबीसी से सख्त नफरत है क्योंकि देश में बहुसंख्यक आबादी इन्हीं गरीब लोगों की है, इन्हीं वर्गों की है। ये कांग्रेस का मैनिफेस्टो है और ये कांग्रेस का इंटेंशन। হাফলং চহৰৰ মাজমজিয়াত থকা হাফলং গভৰ্ণমেণ্ট গাৰ্লছ এইচ এছ স্কুল যি মডেল যি ভোট কেন্দ্ৰ আছে এই ভোট কেন্দ্ৰ চৌহদত আৰু ইতিমধ্যে আমি দেখা পাইছোঁ যে এতিয়া প্ৰায় 7:30 উকলি গৈছে কিন্তু আমি দেখা পাইছোঁ যে ডিমা হাছাও জিলাৰ যিটো হাফলঙৰ মাজমজিয়াৰ যিটো ভোট কেন্দ্ৰ এই ভোট কেন্দ্ৰ কিন্তু ভোটৰ তেনে কিন্তু কোনো ভিৰ আমি পৰিলক্ষিত হোৱা নাই। এয়া হাফলঙৰ এটা মডেল ষ্টেচন আৰু ইতিমধ্যে আমি উল্লেখ কৰিব লাগিব যে হাফলঙত মুঠ 15টা মহিলা পৰিচালিত ভোট কেন্দ্ৰ আছে য'ত ভোটাৰ হৈ গ'ল আমাৰ ডিমা হাছাও জিলাত ভোটাৰ হৈ গ'ল 1,55,259 ভোটাৰ আছে আমাৰ ইয়াতে আৰু ইতিমধ্যে আমি দেখা পাইছোঁ যে গোটেই জিলাজুৰি অৰ্থাৎ কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত ভোটগ্ৰহণ আৰম্ভ হৈছে কিন্তু যদিও ভোটগ্ৰহণ আৰম্ভ হৈছে বা বতৰ ভাল আছে কিন্তু ভোটাৰ বা ভোটাৰ ৰাইজৰ যিটো সঁহাৰি আমি এতিয়ালৈকে কোনো পুলিচ ষ্টেচন এতিয়ালৈকে দেখা নাই। আমি ইতিমধ্যে একাধিক পুলিচ ষ্টেচন আমি ইতিমধ্যে গৈছোঁ কিন্তু নিউজ 18ৰ কেমেৰা যিটো দৃশ্য ধৰা পৰিছে এয়া আমি আমাৰ কেমেৰা পাৰ্চনৰ অনুৰোধ অলপ আগুৱাই অহাৰ কাৰণে এয়া হৈ গ'ল হাফলং যিটো গভৰ্ণমেণ্ট গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ যিটো পুলিং ষ্টেচন সেই পুলিং ষ্টেচন আৰু এতিয়া আমি দেখা পাইছোঁ যে এতিয়া প্ৰায় 8 বাজিব অলপতে কিন্তু এতিয়ালৈকে ভোটাৰৰ যিটো সঁহাৰি ভোটাৰৰ যিটো সঁহাৰি আমি এতিয়ালৈকে দেখা নাই। এয়া মই কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ কৰিম। এয়া আচলতে এটা মডেল পুলিং ষ্টেচন কিন্তু ভোটাৰ ৰাইজৰ যিটো সঁহাৰি পাব লাগে এতিয়া 7:00 আছে কিন্তু ভোটাৰ ৰাইজৰ যিটো সঁহাৰি ইয়াতে দেখা পোৱা নাই। আচলতে বতৰ ভাল চহৰৰ মাজমজিয়াৰ ভোট কেন্দ্ৰ কিন্তু কিয় এতিয়ালৈকে ভোটাৰ আহি উপস্থিত হোৱা নাই এয়া কিন্তু এটা
প্রশ্নবোধক চিহ্ন উপনীত হয়েছে। আসলতে রাইজক আমি দেখা পাইছো এবার ডিমা হাসাও জেলার রাইজক দেখিছো লোকসভা নির্বাচন লৈ তেনে এটা উৎসাহ উৎসাহ নাই। আসলতে আমি অলপ আগতে আজি জানুয়ারি মাহত আমার যেটা পার্বত্য স্বায়ত্তশাসিত পরিষদের নির্বাচন অনুষ্ঠিত হয়েছিল তেতিয়া আমি যেটা রাইজর যে বাদ ভাঙা যেটা উচ্ছ্বাস দেখা পাইছিল কিন্তু আজি লোকসভা নির্বাচনত রাইজর তেনে হওয়ারই নাই। আসলতে আসলতে কব লাগিব যে ডিফু যে লোকসভা কেন্দ্র এই লোকসভা কেন্দ্রের অধীনত পড়ছে হাফলং পাঁচটা বিধানসভালৈ ডিফু লোকসভা কেন্দ্র কিন্তু প্রতি বছরে পাঁচ বছর মূরে মূরে ইয়ারপরা যে সাংসদ বা আমার যে এমপি নির্বাচিত হয় জিকার পাছত তেওঁলোকে কিন্তু পাহাড়িয়া জেলার যে উন্নয়ন বা পাহাড়িয়া জেলার যে সমস্যা এই সমস্যা তেওঁলোকে কোনো কর্ণপাত নকরে আর নকরার বাবে হয়তো পাহাড়িয়া রাইজর এবার লোকসভা নির্বাচন লৈ তেনে উৎসাহ বা উদ্দীপনা পরিলক্ষিত হওয়া নাই। और ये मैं अपील करूंगा प्रदेशवासियों से कि जो भावना वह गहलोती रही है एक उम्मीदवार की कैंडिडेट की वो भावना हर मतदाता की होनी चाहिए। वोट का अपना महत्व है, लोकतंत्र के मजबूती के लिए जरूरी है हम अधिक से अधिक मतदान करें। और अभी जो हालात है उसमें मैं अपील करूंगा वोट जो है कांग्रेस को गठबंधन के उम्मीदवार को दें क्योंकि अभी चुनाव जो है उम्मीदवार का नहीं है, साथ में चुनाव लोकतंत्र को बचाने का भी चुनाव है, संविधान बचा रहे उसका चुनाव है। मैं उम्मीद करता हूँ कि वही भावना लोगों में रहेगी और भारी बहुमत हम जीत के आएंगे। ডিফুৰপুৰা আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাস আছে পোনপটীয়া সম্প্ৰচাৰত। দীপাংকৰ পুনৰ সংযুক্ত হৈছো আপোনাৰ সৈতে। ন বাজিবৰ হ'ল, ভোটদানৰ হাৰ এইখিনি মুহূৰ্তত কিবা প্ৰকাশ পাইছে ডিফুত? নিশ্চয় জয়ন্ত, এই মুহূৰ্তত মই এটা ডাঙৰ খবৰ দিব ওলাইছোঁ যে ডিফু সমষ্টিৰ প্ৰায় এই মুহূৰ্তলৈকে তিনিটাকৈ ভোট কেন্দ্ৰত বৰ্তমানলৈকে ভোটগ্ৰহণ কাৰ্যসূচী আৰম্ভ হোৱা নাই, অৰ্থাৎ ভোটগ্ৰহণ আৰম্ভ হোৱা নাই। তিনিটাকৈ স্থানৰ পৰা খবৰ আহিছে যে এই মুহূৰ্তলৈকে তাত EVM বিকল হৈছে, যাৰ ফলত এই বিজুতিৰ বাবে বৰ্তমান ভোটগ্ৰহণৰ প্ৰক্ৰিয়া কিছু লেহেমীয়া হোৱা দেখিবলৈ পোৱা গৈছে। গতিকে পলিং পাৰ্চেণ্টেজ হয়তো কিছুমান পিছতে নিৰ্বাচন আয়োগৰ ফালৰ পৰা প্ৰকাশ কৰা হ'ব, সমষ্টিৰ প্ৰতিটো যি নিৰ্বাচনী জিলা আছে তাৰ পৰা হয়তো প্ৰকাশ কৰা হ'ব, দৰ্শকসকলক জনাম। কিন্তু এই মুহূৰ্তত মই ডিফুৰ পৰা কিছু আঁতৰৰ এটা সমষ্টিত উপস্থিত আছোঁ আৰু তাত আমি যিহেতু তাৰ এই স্থানৰ পৰা খবৰ লাভ কৰিছোঁ যে বৰ্তমান ডিফু সমষ্টিৰ বিধায়ক বিদ্যা সিং ইংলিয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু কিছু সময়ৰ পিছতে যিগৰাকী আঞ্চলিকতাবাদী দলৰ প্ৰাৰ্থী জে আই কাথাৰ তেওঁ কিছুমান পিছত ভোটদান সাব্যস্ত কৰিব আৰু বিজেপিৰ যিগৰাকী প্ৰাৰ্থী অমৰ সিং কিশোৰ তেওঁ বৰ্তমানলৈকে ভোটগ্ৰহণ কেন্দ্ৰত আহি উপস্থিত হোৱা নাই, যিকোনো মুহূৰ্তত আহি তেওঁ উপস্থিত হ'ব, আহি তেওঁৰ ভোটাধিকাৰ সাব্যস্ত কৰিব। আৰু মই দেখুৱাইছোঁ যে দীঘলীয়া শাৰী ভোটগ্ৰহণ কেন্দ্ৰসমূহত বৰ্তমানে দেখিবলৈ পোৱা গৈছে, প্ৰখৰ ৰ'দ আৰু ৰ'দৰ নেওচি এইদৰে ভোটাৰসকল ওলাই আহিছে। কিন্তু একাংশ আমি বয়োজ্যেষ্ঠ লোকো দেখুৱাইছিলোঁ কিছুমান পূৰ্বে, কিন্তু কিছু সংখ্যক ৰ'দৰ কথা ওলাইছে, দীপাংকৰ ৰ'দৰ কথা ওলাইছে, আমি সেই দৃশ্য দেখুৱাইছো। গৰমত এনেদৰে প্ৰচণ্ড গৰম প্ৰখৰ ৰ'দক তেওঁলোকে থিয় দিছে, শাৰী পাতিছে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ। নতুন প্ৰজন্মৰো যথেষ্ট সংখ্যক ভোটাৰ দেখিবলৈ পোৱা হৈছে। দীপাংকৰ, গৰমৰ কথা যিহেতু ওলাইছে, এইবাৰ নিৰ্বাচন আয়োগে বিশেষ গুৰুত্ব প্ৰদান কৰিছে বৰ্ধিত তাপমাত্ৰাক লৈ, প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত যাতে সকলো ধৰণৰ ব্যৱস্থা থাকে পানীৰ পৰা আৰম্ভ কৰি, গতিকে সেই ব্যৱস্থাসমূহ কেনেদৰে চোৱা চিতা কৰা হৈছে? নিশ্চয় জয়ন্ত, ভোটাৰৰ বাবে পুৰা সম্পূৰ্ণ সা সুবিধা যোগান ধৰা হৈছে। হয়তো পাহাৰীয়া কিছুসংখ্যক লোকে খোজকাঢ়ি তেওঁলোকে ভোট কেন্দ্ৰলৈ আহিবলৈকে ধৰণৰ পৰিৱেশ হৈছে, কিন্তু গৰমে কিছু প্ৰত্যাহ্বান জনাইছে। কিন্তু পুৱাৰ ভাগৰ পৰা আমি যিদৰে দৃশ্য দেখিছিলোঁ যে ৰাতিপুৱা 6 বাজি বা 5:30 বজাৰ পৰাই ভোটাৰসকলে তেওঁলোকে কেন্দ্ৰত আহি তেওঁলোকে ভিৰ কৰিছে, হাতত ছাতি লৈছে, লৈ তেওঁলোকে ওলাই আহিছে। কিছুসংখ্যক নতুন ভোটাৰ আছে, মই তেওঁলোকৰ সৈতে কথা পাতোঁ, কথা পাতিম। দীপাংকৰ, আমি সেই সম্প্ৰচাৰ আগবঢ়াম, সংযুক্ত হৈ থাকিব। এটা চমু বাণিজ্যিক বিৰতিৰ পিছতে পুনৰ আহিম দীপাংকৰ আপোনাৰ কাষলৈ।